Good morning, my dear students. So welcome to Let's Approach. So মই তোমালোকৰ মাজলে অন্য এটা লাইভ ক্লাছ লৈ আহিছো some important questions from NCERT textbook তোমালোকে মোক শুনা পাইছানে বাৰু সকলোৱে Asikali, good morning. Jyotishman, good morning. So, আজি আমি first partor question all NCERT textbook or question অলপ আলোচনা কৰিম আমি আজি থাকিব current electricity দুটামান question so আমি আগৰ লাইফটোত current electricity কিছুমান problem solve কৰিছিলো so আজি আমাৰ থাকিব current electricity এটা বা দুটা question magnetic effect of current chapter 2 so chapter 4 magnetic effect of current and magnetism so এই chapter গিটা আমাৰ অকমান question বিলাক আও পকিয়া ধৰণৰ হয় so আমি কেনেকৈ solve কৰিব লাগে তাৰ ওপৰত আমি আজি আলোচনা কৰিম So good morning সকলোকে good morning জনাইছো actually মোৰ এটো 2 নম্বৰ লাইভ ক্লাস মই প্ৰথম এটা লাইভ আহিছিলো সো আজি সেকেন্ড টু লাইভত তোমালোকৰ লগত মানে আহিছো মোৰ actually এই লাইনটোত একেবাৰে মই সম্পূৰ্ণ নতুন মই লাইভ ক্লাস মানে কৰা সেইকাৰণে মই অলপ ফার্স্ট ক্লাসত অলপ নার্ভাস নিচিনা হৈছিল সো আজিও অকমান তেনেকুৱা লাগি আছে কিন্তু হলো ঠিক হৈ যাব সো যেহেতু যেটো মানুহে মানে মোবাইলত তোমালোকে আজিলৈকে ভিডিও এটা বনোৱা নাই তোমালোকৰ জাকি চাই আনি মোক ইয়াত এটা সুবিধা এটা দিছে সো মই জাকিওক থ্যাংক ইউ জনাইছো সো তোমালোকে শুনিছা সকলোৱে এতিয়া আমি আমাৰ আজি ক্লাসটো আৰম্ভ কৰো So, হয়তো মই কিছুমান মেছেজৰ মই ৰিপ্লাই সবকে দিব পৰা নাই কুৱেশ্যন গিটা মই তোমালোকক আসামিজত আমি ইয়াতে মই কৰি আনা নাই কিন্তু মই কৈ দিম অসমীয়াটো কৈ দিম বাৰু কুৱেশ্যন গিটা কি হ'ব তোমালোকে তেতিয়া নোট ডাউন কৰিবা ঠিক আছে সো আজি আমি আৰম্ভ কৰো সাজিত প্যাটাৰ্নটো একচুয়ালি এতিয়ালৈকে আমি ক'ব পৰা নাই চেঞ্জ হ'বনে নহয় কিন্তু কেটামান নতুন টাইপৰ কোৱেশ্চন ইন্ট্ৰোডিউসড হ'ব তোমালোকৰ ঠিক আছে সো যেনেকৈ তোমাৰ কেস বেস স্টাডি এন্ড এসাৰশন এন্ড ৰিজন কিন্তু আগৰতে তেনেকুৱা নাছিলে কিন্তু কিছুমান নতুন কোৱেশ্চন তোমালোকৰ ইন্ট্ৰোডিউসড হ'ব কাৰণ বস্তুটো লাহে লাহে চেঞ্জ কৰিব একেবাৰতে বস্তুটো চেঞ্জ কৰি নিদিয়ে কোৱেশ্চন পেপাৰখন কিন্তু অলপ হলো চেঞ্জ হ'ব কিবা এটা দেই ঠিক আছে সো আহা আমি আৰম্ভ কৰো সো এইখিনি আমাৰ আগৰ কোৱেশ্চন খিনি আছিলে
ঠিক আছে মই আৰম্ভ কৰো স্যাৰ আমাৰ প্ৰথম কোৱেশ্চনটো আছে যে এই নেট এটো আমাৰ কারেন্ট ইলেক্ট্ৰিসিটিৰ চেপ্টাৰটো এটা সার্কিট প্ৰবলেম এটা মই লৈছো এনেকুৱা ধৰণৰ কোৱেশ্চন তোমালোকৰ এই কোৱেশ্চনটোত আহিব তোমাৰ ধৰি লোৱা 3 মাৰ্কস আহিব 1 + 1 + 1 এনেকুৱা ধৰণৰ আহিব ঠিক আছে সো আমি আৰম্ভ কৰো ক্লাসটো এতিয়া সো ইয়াতে কৈছে যে এটো এটা বেছি টান প্ৰবলেম নহয় একদম সিম্পল এটা প্ৰবলেম সো কিন্তু এটো কোতে আমাৰ কি হয় কনফিউজন এটা হয় কি ইয়াতে আমি যদি ইকুইভ্যালেন্ট ৰেজিস্ট্যান্সটো উলিয়াবলৈ কয় এটো একদম সিম্পল হয় কিন্তু ইয়াতে আমাক কৈছে যে প্ৰথম এটা কৈছে যে ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স অফ দি নেটৱৰ্ক উলিয়াবলৈ কৈছে obtain the current in each resistor আৰু obtain the voltage drop across AB BC and CD resistance to across voltage drop to উলিয়াব লাগে ঠিক আছে এতিয়া সোয়া ইয়াৰ প্ৰথম আমি কি কৰিব লাগিব ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স টো উলিয়াব লাগে এতিয়া কি হয় আমি চাব লাগিব যে ইয়াতে এটো ধৰি লোৱা আছে R1 ৰেজিস্ট্যান্স ইয়াৰ মই তো নাম গিটা তোমালোকে এনেকৈ দি ল'ব পাৰা আছে দিস ইজ দা R1 ৰেজিস্ট্যান্স R1 এটো সে R2 ৰেজিস্ট্যান্স এটো সে R3 ৰেজিস্ট্যান্স 1 ওম এটো সে R4 ৰেজিস্ট্যান্স আৰু এটো সে R5 ৰেজিস্ট্যান্স ঠিক আছে এতিয়া সোয়া ইয়াতে যদি আমি চাও R1 and R2 and R2 are in parallel ঠিক আছে এই দুটা R1 R2 প্যাৰেলেলত আছে আমি দেখি গম পাইছো গতিকে তাৰ ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স টো কিমান হ'ব প্যাৰেলেল থাকিলে 1/R' equal to 1/R1 plus 1/R2 so 1/4 plus 1/4 or 1/R' equal to 1 plus 1/4 so 2/4 2 এটোৱে ক্যান্সেল কৰিলো R' equal to কিমান থাকিলে 2 ওম ঠিক আছে সো আমি R' equal to পালো 2 ওম ঠিক তেনেকে এতিয়া যদি আমি চাও নেক্সট R4 and R5 R4 and R5 are in parallel আছে সো গতিকে তাৰ ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স তো সে মই R ডাবল ড্যাশ বুলি লিখিছো 1/R4 plus 1/R5 or 1/R4 ভ্যালু তো আছে তোমাৰ 12 and 6 আছে 1/12 plus 1/6 so LCM ললো আমাৰ 12 আহিলে 1 plus 6 এ 2 হল so 3/12 so 1/R double dash or R 3 এ মই 12 ক ক্যান্সেল কৰিলো 4 হল so R dash R double dash equal to 4 ohm so এডখলৈকে তোমালোকে বুজি পাইছা এতিয়া সোয়া নেক্সট কি হল এতিয়া যদি আমি সার্কিটটো চাও R1 R2 ইকুইভ্যালেন্ট হল R dash আৰু R4 R5 ৰ ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স টো হল R double dash এতিয়া যদি আমি এই সার্কিটটো নতুনকে বনাও এতিয়া ধৰি লোৱা এনেকুৱা ধৰণৰ ইয়াৰ ইকুইভ্যালেন্ট সার্কিটটো যদি আমি এনেকে ড্ৰ কৰো এটো হল R dash এটো হল R5 টো আগৰটো আছে এটো হল তোমালোকৰ R ডাবল ড্যাশ তাৰমানে R4 আৰু R5 ৰ জায়গাত মই R ডাবল ড্যাশ ইকুইভ্যালেন্ট পালো বাকি এটো বেটেৰীটো আছে 16 ভোল্ট এটো আছে 1 ওম ইয়াতে কারেন্টৰ ডাইৰেকশনটো এনেকে দিয়া আছে কারেন্টৰ ডাইৰেকশনটো প্লাসৰ পৰা মাইনাস হলে এটো এই 1 ওম টো মই সেটো R5 বুলি লওঁ এটো R6 বুলি লওঁ এটো ইয়াটো এটা ৰেজিস্ট্যান্স আছে দিস ইজ দা আছে R6 ৰেজিস্ট্যান্স এটো R6 এটা সোয়া এই গুটেই ৰেজিস্ট্যান্স কিনি কিহত হৈ গল
আমি R1 R2 ইকুইভ্যালেন্ট R' পালো R4 R5 R ডাবল ডেশ পালো বাকি R5 R1 টো লাগিয়ে আছে এতিয়া গোটেই ৰেজিস্ট্যান্স খিনি কিহত আহি গল তোমালোকৰ সিৰিজত আহি গল এতিয়া সো আমি যদি সিৰিজ কানেকশন কৰো সিৰিজৰ ৰেজিস্ট্যান্স টো কিমান হ'ব এতিয়া আমি যদি এই তিনটাৰ ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স টো উলিয়াও so equivalent resistance so therefore equivalent resistance total resistance jodi ami uliya gote tintar total resistance ami r equal to jodi dhori lo r equal to kiman hobo R dash plus R3 plus R double dash এইটা কিহত আছে তোমালোকৰ এটো R3 লৈছো আমি এটো R3 সো R3 এইটা কিহত আছে সিৰিজত আছে ঠিক আছে সো গটিকে তোমাৰ আৰু এটা এটো এটা আছে R5 লৈছো আমি বা R6 লৈছো আমি এটো R6 তো কিহত আছে সিৰিজত আছে গটিকে আমি গুটেই কিটা প্লাস কৰি দিও প্লাস R6 or সো এতিয়া আমি কিমান পালো ভ্যালুটো R ড্যাশ আছে তোমালোকৰ 2 plus R3 আছে 1 plus R double dash আছে 4 plus 1 গটিকে কিমান হল 5 8 ওম গটিকে ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স কিমান হল 8 ওম ওকে সো এতিয়া সো এটো আমাৰ এই আনসাৰটো আমি প্ৰথমৰ যেটো আনসাৰটো এটো আমি এ ফার্স্ট পার্ট তো আনসার তো আমি কইলো এটো এ ওকে এটা সো নেক্সট আমি কি কৰিব লাগিব obtain the current in each resistor এতিয়া আমি নেক্সট কি কৰিব লাগে কারেন্টৰ ভ্যালুটো উলিয়াব লাগে সো গটিকে বি এটা টোটাল কারেন্টটো কিমান হ'ব এটা আমি বি আনসারটো কৰো সো কারেন্ট is equal to কি হ'ব EMF by resistance by total resistance আমি ললো so EMF to দিয়া আছে তোমালোকৰ বেটাৰীত EMF to দিয়া আছে 16 total resistance to আমি কিমান পালো 8 so গটিকে 8 to গটিকে কিমান হল 2 I equal to 2 ampere ঠিক আছে আমি কারেন্ট গুটে সার্কিটটোত বেটাৰীটোৰ পৰা কিমান কারেন্ট ফ্লো হ'ব সো ইয়াৰ পৰা কিমান কারেন্ট ফ্লো হ'ব 2 এম্পিয়াৰ কারেন্ট ফ্লো হ'ব এতিয়া সোয়া ইয়াতে 2 এম্পিয়াৰ কারেন্ট ফ্লো হল এতিয়া আমাক খুদিছে যে ইচ ৰেজিস্ট্যান্সৰ মাজেদি যোৱা কারেন্টটো কিমান এতিয়া একচুয়ালি আমি এটো কোনো মানে ক্যালকুলেশন নকৰাকৈ কৈ দিব পাৰো যে ইয়াটো এফলৰ পৰা 2 এম্পিয়াৰ কারেন্ট আহিলে যেহেতু ইয়াটো 4 ওম আছে ইয়াটো 4 ওম আছে গটিকে কারেন্ট থ্ৰু R1 ত 1 এম্পিয়াৰ যাব R2 মাজেদি 1 এম্পিয়াৰ যাব R3 মাজেদি 2 এম্পিয়াৰ যাব ঠিক আছে R4 ৰ মাজেদি আকৌ এটো ইয়াত যেহেতু ৰেজিস্ট্যান্স তো আকৌ বেলেগ তেতিয়া কারেন্টটো আকৌ বেলেগ হ'ব হে ভ্যালুটো আমি উলিয়াব লাগিব কিন্তু আমি R1 R2 R3 মাজেদি আমি ক্যালকুলেশনটো নকৰাকেও আমি মানে চাই পিনিয়ে ক'ব পাৰিম কারেন্টটো কিমান হ'ব ঠিক আছে এতিয়া আমি যদি উলিয়াও ভ্যালুটো তেতিয়া হলে আমি কেনেকৈ উলিয়াম সোয়া যদি ইয়াত আমি ৰেজিস্ট্যান্সটো সমান দিয়া আছে কাৰণে আমি কৈ দিব পাৰিম যে কারেন্টটো যেহেতু 2 এম্পিয়াৰ আছিল 1 এম্পিয়াৰ ভাগ হৈ যাব কিন্তু ধৰি লোৱা এই দুটাটো ৰেজিস্ট্যান্সটো সমান নহয় তেতিয়া হলে আমি কারেন্টটো সমানে ভাগ নহব ঠিক আছে যেহেতু ৰেজিস্ট্যান্স কম ৰেজিস্ট্যান্সটো মাজেদি বেছি কারেন্ট যাব বেছি ৰেজিস্ট্যান্সটো মাজেদি কম কারেন্ট যাব হেকাৰণে আমি কেনেকৈ উলিয়াব লাগে সেই ৰেজিস্ট্যান্স গিটাৰ মাজেদি যোৱা কারেন্টটো আমি সেই বস্তুটো আমি এতিয়া আমি উলিয়াই চাব লাগিব
প্ৰচিডিউৰটো শিকি ল'ব লাগিব যে কেনেকৈ আমি উলিয়াব পাৰোঁ এতিয়া চোৱা এতিয়া সিন্স আমি বস্তুটো কেনেকৈ কৰিছোঁ সিন্স R1 and R2 are in কিহত আছে পেৰেলেলত আছে ঠিক আছে সো গতিকে পেৰেলেলত থাকিলে এটা কন্ডিশন ফলো কৰে কি হৈছে কি পেৰেলেলত থাকিলে দুটা ৰেজিস্টৰ পেৰেলেলত থাকিলে পটেনশিয়াল ডিফাৰেন্স এক্ৰছ দা ৰেজিস্টৰ ইজ সেম দুইটা ৰেজিস্টেন্সৰ এক্ৰছত থকা যেটো বিভৱ ভেদ পটেনশিয়াল ডিফাৰেন্সটো কি হয় একেই হয় যদি আমি R1 ৰ মাজেদি যোৱা কাৰেন্টটো যদি আমি I1 বুলি লওঁ ইয়াৰ মাজেদি যোৱা কাৰেন্টটো যদি আমি I1 বুলি লওঁ I1 R2 ৰ মাজেদি যোৱা কাৰেন্টটো যদি I2 বুলি লওঁ দেন কি হ'ব তেতিয়া আমি লিখিম ইয়াতে I1 R1 is equal to কি হ'ব I2 R2 ঠিক আছে যেটা পটেনশিয়াল ডিফারেন্স V equal to IR গতিকে পটেনশিয়াল ডিফারেন্সটো কি সমান হ'ব ওকে এতিয়া চোৱা আমি যদি ৰেজিস্ট্যান্সৰ ভ্যালু কিটা পুট কৰো or 4I1 is equal to 4I2 কাৰণ ৰেজিস্ট্যান্সৰ ভ্যালুটো 4 আছিলে গতিকে 4 ক্যান্সেল গল or I1 equal to I2 হল so therefore এতিয়া আমি কি ক'ব পাৰো যে যেহেতু সমান গতিকে therefore since I equal to কিমান আছিলে I1 plus I2 হ'ব so therefore আমি I equal to কিমান আছিলে 2 ampere আছিলে so গতিকে ইফালে দুটা I1 I2 সমান therefore we can say that I1 equal to I2 equal to কিমান হ'ব 1 ampere ঠিক আছে যেটো I1 I2 সমান হ'ব লাগিব ইফালে I equal to 2 ampere আছিলে গতিকে I1 ও 1 ampere হ'ব লাগিব I2 ৰ ভ্যালুটো কিমান হ'ব লাগিব 1 ampere হ'ব লাগিব সো এটো আমি তেনেকৈ আমি দেখাব পাৰো তাৰ পাছত আমি যদি সো কারেন্ট থ্ৰু R1 R2 আমি কলো সিমিলারলি আমি যদি চাও সিমিলারলি যদি আমি ইফালে চাও R3 and R4 are in parallel ঠিক আছে তেতিয়া আমি তাতো কি মান হ'ব I3 R3 equal to I4 R4 তাৰমানে আমি এইটা কারেন্ট কিটা কি লৈছো মই যদি I4 ৰ মাজেদি যোৱা কারেন্টটো I4 ৰ মাজেদি যোৱা কারেন্টটো I4 R5 ৰ মাজেদি যোৱা কারেন্টটো I1 R1 R2 R3 R4 R5 I5 লম ঠিক আছে মই কারেন্ট কিটা যদি কি লম R5 I4 এবোৰ নোটেশনবোৰ নিজৰ ইচ্ছামতে দিব পাৰা এবোৰ কোনো কথা নাই I4 R4 equal to I5 R5 হে দুইটা কি হত আছে যেহেতু প্যাৰেলেল আছে গতিকে দুইটাৰ এক্ৰছত কি একেই হ'ব পটেনশিয়াল ডিফাৰেন্সটো একেই হ'ব ঠিক আছে সো বুজি পাইছা এতিয়া চোৱা আমি যদি চাও I4 R4 resistance to asile kiman R4 resistance to soa kiman asile 12 and R5 6 12 aru kiman asile 6 R4 12 I4 equal to 6 I5 okay so my resistance or value kita put koi disu or যদি আমি চাও ইয়াতে I4 equal to কিমান হ'ব বা আমি যিকোনো এটা ভ্যালু উলিয়াই লব পাৰো I4 by I5 উলিয়ালো 6 by 12 6 to 1
or I5 equal to 2I4 ঠিক আছে সো আমি এনেকা I5 I4 এনেকা ধৰি লব পাৰো কাৰেন্টবোৰ এন্ড এতিয়া সো আমি যদি চাও এতিয়া আমি এটো কোৱেশ্চন কারেন্ট ইলেক্ট্ৰিসিটিৰ কোৱেশ্চন এটা কৰি আছো ঠিক আছে এতিয়া আমি I5 পালো এতিয়া সোৱা নেক্সট হল এতিয়া আকৌ আমি পাইছিলো যে I ইফালে আকৌ I ইকুৱেল টু কি হ'ব I4 plus I5 নহয় না বাৰু I equal to I4 plus I5 or যেহেতু এই I কারেন্টটোৱে কি হৈ যাব ভাগ হৈ যাব এফালৰ পৰা I কারেন্ট আহিছিল এটো I কারেন্ট এটো I কারেন্ট হে I কারেন্টটো ইয়াত I1 I2 ভাগ হৈ R1 R2 মাজেদি গল R3 মাজেদি I কারেন্টই যাব যেহেতু ইয়াত এটাই আছে আকৌ হে I কারেন্টটো আকৌ I4 আৰু I5 ত ভাগ হ'ব ঠিক আছে এতিয়া যদি আমি চাও এফালে আহিলে 2 এফালে I equal to 2 ampere আছিলে I4 plus I5 equal to আমি কি লিখিব পাৰিম 2I4 সো গটিকে এফালে আহিলে আমাৰ 2 equal to 3I4 ঠিক আছে or I4 equal to 2/3 ampere ঠিক আছে so therefore I5 equal to কিমান হ'ব I5 equal to 2 into I4 ওলালে 2 into I4 or 2 into I4 equal to 2/3 কিমান হল 4/3 ampere okay so এনেকে আমি বস্তুটো I3 I5 I4 এনেকে আমি উলিয়াব পাৰো ঠিক আছে বুজি পাইছা তোমালোকে কিবা ডাউট থাকিলে মোক কবা এটা সো আমাক আমি স্টেটমেন্টটো এতিয়া আমি ভ্যালু বিলাক উলিয়ালো এতিয়া কি হয় যেতিয়া আমি এনেকুৱা সার্কিট প্ৰবলেম এটা কৰো যেতিয়া এক্সামিনাৰে বহিখন চেক কৰিব তোমালোকে কোড কোনটো ভ্যালু কোড উলিয়াইছিলা হিমান চেক কৰি নাথাকিব পাৰে সেই কাৰণে আমি লাষ্টৰ যেটো স্টেটমেন্টটো আনসাৰটো ৰিজাল্টটো লিখাটো খুব জৰুৰী ঠিক আছে সেই কাৰণে আমি এই বস্তুটো কেতিয়াও নেপাহৰিবা এনেকুৱা সার্কিট প্ৰবলেম বিলাক সলভ কৰোতে সো আমি এনেকে লিখিম যে আমাক খুদিছিলে যে current through R1 ৰ acrossত আমি I1 equal to 1 ampere current through R2 equal to I2 equal to 1 ampere current through R3 equal to I3 বুলি ধৰিছো মই I equal to 2 ampere current through R4 equal to I4 equal to আমি পাইছিলো I4 equal to পালো 2/3 ampere by to point লো নিব পাৰা 2/3 ampere current through R5 equal to I5 equal to 4/3 ampere ঠিক আছে সো আমি এনেকে এই স্টেটমেন্টটো লিখাটো খুব জৰুৰী আমি আনসাৰটো অকল এই দখতে এনেকে উলিয়াই থৈ বলে এটো I4 পালো I5 পালো এনেকে তোমালোকে তাতে হেক কৰি থৈ নাহিবা এই যেটো লাষ্টৰ যেটো মানে স্টেটমেন্টটো লিখি দিব লাগে ঠিক আছে কাৰণ ইয়াতে তোমালোকৰ আনসাৰটো চেক কৰিব হৈছে নহয় তোমালোকৰ আনসাৰটো বিচাৰি চাই না থাকে যে কোড কি উলিয়াই থৈ আহিছিলে I1 টো কোড উলিয়াই থৈ আহিছিলে I2 টো কোড উলিয়াই থৈ আহিছিলে সেই বস্তুটো তোমালোকৰ চেক কৰি না থাকে ঠিক আছে নেক্সট আমি সি যেটো আনসাৰটো কৈছিলে যে সি টো কি উলিয়াব লাগে সি টো কৈছে যে obtain the voltage drop এতিয়া আমি voltage drop টো উলিয়াব লাগে voltage drop মানে
এটা এই দুটাৰ এক্ৰছত ভোল্টেজ ড্ৰপ কিমান হ'ব ইয়াৰ এক্ৰছত A আৰু B মাজত ভোল্টেজ ড্ৰপটো হৈছে ইয়াৰ এক্ৰছত VAB B আৰু এটো C মাজত VBC C আৰু D মাজত এটো VCD ঠিক আছে এইটা ভোল্টেজ ড্ৰপ বা পটেনশিয়াল ড্ৰপ বিভৱ ভেদটো উলিয়াব লাগে হল সো এতিয়া আমি A আৰু B পইণ্টাৰ মাজত B আৰু C পইণ্টাৰ মাজত C আৰু D পইণ্টাৰ মাজত আমি বিভৱ ভেদটো উলিয়াব লাগে এতিয়া সো আমি কি কৰিব লাগিব potential difference বিভৱ ভেদ উলিয়াবলে current into resistance so গতিকে আমি VAB equal to C answer to কি হ'ব C answer to হ'ব VAB equal to current into resistance এতিয়া সো যেহেতু R1 R2 to কি হত আছিল parallelত থাকিলে R1 ৰ এক্ৰছত যেটো পটেনশিয়াল ডিফাৰেন্স হ'ব R2 এক্ৰছটো পটেনশিয়াল ডিফাৰেন্স একেটাই হ'ব হেকাৰণে আমি যিকোনো এটা উলিয়ালে হৈ গল I1 R1 এটা I1 টো আছিল তোমাৰ 1 এম্পিয়াৰ R1 টো আছিল 4 ওহম গতিকে কিমান হৈ গল 4 ভোল্ট VBC কিমান হ'ব তাৰ এক্ৰছত কি আছিল R3 ৰেজিস্ট্যান্স তো আছিল R3 মাজেদি যোৱা কারেন্টটো I আছিল R3 গতিকে কিমান হ'ব 2 into R3 ৰেজিস্ট্যান্স তো আছিল 1 ওহম ঠিক আছে R3 তো আছিল 1 ওহম গতিকে 2 ভোল্ট হল VCD কিমান হ'ব ঠিক তাতো ঠিক তেনেকেই R4 আৰু R5 to parallelত আছে গতিকে আমি I4 R4 উলিয়াই দিলে হৈ যায় যিকোনো এটা এক্ৰছত সো I4 টো আছিল তোমাৰ 2/3 I4 2/3 into 12 2/3 into 12 3 4s are 12 8 ভোল্ট ঠিক আছে ঠিক তেনেকে আমি যদি চাও আৰু এটা ৰেজিস্ট্যান্স আছিল যোনটো R5 এত আৰু এটা ৰেজিস্ট্যান্স এটা আছিল R6 লৈছিলো আমি এতিয়া R6 ৰ মাজেদি যোৱা কাৰেন্টটো কিমান হ'ব ইয়াৰ মাজেদি যোৱা কাৰেন্টটো কিমান হ'ব এই সাৰ্কিটৰ মাজে এই R6 ৰ 2 এম্পিয়াৰ গতিকে হ'ব এটো VCD এটো D তো থাকি গৈছে and ইয়াতে আমি আৰু এটা স্টেটমেন্ট থাকি গল and current through R6 I equal to কিমান হ'ব 2 এম্পিয়াৰ ঠিক আছে সো এতিয়া সো হে 2 এম্পিয়াৰ ৰেজিস্ট্যান্স টু এক্ৰছত কিমান ভোল্টেজ হ'ব আমি যদি চাও ভোল্টেজ এক্ৰছ তো উলিয়াবলে কোৱা নাই যদি আমি উলিয়াবলে কোৱা নাই যদি নে উলিয়াই চাইছো ভোল্টেজ এক্ৰছ R6 resistance to 1 current to 2 কিমান হ'ব 2 ভোল্ট ঠিক আছে এটা সব টোটাল আমি এই ভোল্টেজ তো উলিয়াওতে এটা বস্তু চেক কৰিব লাগে যে আমাৰ টোটাল যেটো ভোল্টেজ থাকে এই সার্কিট তো টোটাল ভোল্টেজ তো কিমান দিয়া আছিল হেতু চাবা 16 ভোল্ট দিয়া আছিল নহয় এই গুটে ৰেজিস্ট্যান্স গিটাৰ এক্ৰছত যেটো ভোল্টেজ ড্ৰপ হ'ব তাৰ টোটাল ভোল্টেজ তো লগত সদায় কিমান হ'ব সমান হ'ব এতিয়া আমি যিকিটা ভোল্টেজ উলিয়াইছিলো হেগিটা প্লাস কৰি সোৱা 16 উলাব লাগিব ঠিক আছে 4 plus 6 14 16 ভোল্ট ওকে বুজি পাইছা CN CD ঠিক আছে মই লাষ্টত এটো কাৰেকচনটো কৰিলো CD
এতিয়া সো আমি নেক্সট কোৱেশ্যন টুলে যাও নেক্সট কোৱেশ্যন টু কৈছে যে a straight wire of mass 200 gram and length 1.5 meter carries a current of 2 ampere. It is suspended in mid-air by uniform horizontal magnetic field B. What is the magnitude of the magnetic field? This is a very important question. এনেকুৱা ধৰণৰ question বিলাক তোমালোকে পাবা ঠিক আছে এটো আমি লৈছো তোমালোকৰ ম্যাগনেটিক ইফেক্ট অফ কারেন্ট চেপ্টাৰটোৰ এটা কোৱেশ্যন ঠিক আছে ম্যাগনেটিক ইফেক্ট অফ কারেন্ট তোমাৰ চেপ্টাৰ 4 ঠিক আছে এতিয়া আমাক এই কোৱেশ্যনটোত কৈছে যে এডাল ওয়্যাৰ এডাল ওয়্যাৰ ঠিক আছে এই ওয়্যাৰডাল এখন ম্যাগনেটিক ফিল্ডত আছে হে ম্যাগনেটিক ফিল্ডখন মই কি কৈছো এই ক্ৰস মাৰ্ক বিলাকে ম্যাগনেটিক ফিল্ডখন বুজাইছো ম্যাগনেটিক ফিল্ডখন আৰু এই ম্যাগনেটিক ফিল্ডখন কেনেকৈ আছে বৰ্ডখনৰ পাৰপেন্ডিকুলাৰলি আছে ওকে বৰ্ডখনৰ পাৰপেন্ডিকুলাৰ হৈ আছে দেই ম্যাগনেটিক ফিল্ডখন এই ক্ৰস মাৰ্ক বিলাকে মই ম্যাগনেটিক ফিল্ডখন ৰিপ্ৰেজেন্ট কৰিছো এতিয়া চোৱা এই ওয়্যাৰডালৰ বা এই ৰডডালৰ এটা কি থাকিব এডাল ওয়্যাৰডাল এই ওয়্যাৰডালৰ যদি বা ৰডডালৰ যদি মাস ইয়াৰ যদি মাসটো m হয় ওকে ৰডডালৰ কি থাকিব এটা weight এটা থাকিব weightটো কেনেকৈ থাকিব w = mg সদায় ভাৰ্টিক্যালি ডাউনৱাৰ্ড থাকে ঠিক আছে এতিয়া সেই weightটো দিয়া আছে গতিকে straight wire of mass 200 gram and length মাসটো দিয়া আছে মাসটো 200 গ্রাম আৰু ওয়্যাৰডালৰ লেংথ দিয়া আছে লেংথটো কিমান দিয়া আছে 1 পইণ্ট ইয়াৰ পৰা ইয়ালৈকে লেংথ 1.5 মিটাৰ ওকে আৰু ইয়াতে কারেন্ট এটা ফ্লো হৈ আছে কারেন্টটো কিমান এম্পিয়াৰ বুলি কৈছে সে কারেন্টটো মই ওয়্যাৰডালত এফালে আছে কারেন্টটো মই এফালে কারেন্টটো লৈছো I কারেন্ট এটা ফ্লো হৈ আছে আৰু ম্যাগনেটিক ফিল্ডখন ৰিপ্ৰেজেন্ট কৰিছো B ম্যাগনেটিক ফিল্ডখন বৰ্ডখনৰ পাৰপেন্ডিকুলাৰলি আছে হোৱাট ইজ দা ম্যাগনিটিউড অফ দা ম্যাগনেটিক ফিল্ড এতিয়া আমি এই ম্যাগনেটিক ফিল্ডখনৰ কি উলিয়াব লাগিব ম্যাগনেটিক ফিল্ড ইন্টেন্সিটিটো উলিয়াব লাগে ঠিক আছে এতিয়া চোৱা ম্যাগনেটিক এতিয়া এই ওয়্যাৰডালৰ ওপৰত এটা কি থাকিব যেহেতু কারেন্ট ফ্লো হৈ আছে আমি এটা বস্তু পাইছিলো ফোর্স অন এ কারেন্ট ক্যারিং কন্ডাক্টৰ কিমান হয় F = ILB sin θ ফোর্স অন এ কারেন্ট ক্যারিং কন্ডাক্টৰ ফোর্স অন এ কারেন্ট ক্যারিং কন্ডাক্টৰ in a magnetic field F = ফৰ্মুলাটো কি আছিল ILB sin θ এটা তোমালোকে সবে জানা এটা এই ফোর্সটো ডাইৰেকশনটো কোনফালে হয় স্যার সব চ্যাপ্টার কোয়েশ্চন নহয় এটো আমি অকল এতিয়া আমি ম্যাগনেটিক ইফেক্ট অফ কারেন্ট চেপ্টাৰটোৰ কোৱেশ্যনটো আমি ডিসকাস কৰিম ঠিক আছে এতিয়া চোৱা এই ওয়্যাৰডালৰ যেটো ফোর্সটো ডাইৰেকশন কোনফালে থাকিব যেটো ফোর্স পাবো আমি কেনেকৈ উলিয়াম ইউজিং রাইট হ্যান্ড থাম্ব রুল লেফট হ্যান্ড রুল ফ্লেমিং লেফট হ্যান্ড রুল এতিয়া চোৱা ইয়াতে ম্যাগনেটিক ফিল্ডখন আছে বৰ্ডখনৰ ভিতৰলে এটো ম্যাগনেটিক ফিল্ড বৰ্ডখনৰ ভিতৰলে মোৰ ফোৰ ফিংগাৰটোৱে কাৰেন্টৰ ডাইৰেকশনটো বুজাইছে গতিকে থাম্ব ফিংগাৰটো কেনি আছে বৰ্ডখনৰ ওপৰলে গতিকে যেটো ফোর্স হে ILB ফোর্সটো কেনেকৈ থাকিব বৰ্ডখনৰ ওপৰলে F যেটো ম্যাগনেটিক ফোর্সটো কেনি থাকিব বৰ্ডখনৰ মানে ওপৰলে থাকিব ঠিক আছে এটো দেখিছা সবে বুজি পাইছা এটো রুল ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশন কাৰেন্টৰ ডাইৰেকশন আৰু ফোর্সৰ ডাইৰেকশন ওকে এটা চোৱা
আমাক কৈছে যে এই ষ্ট্ৰেট ৱায়াৰ মাছ ইমান গ্ৰাম ওয়েটৰ ৱায়াৰডালক সাসপেন্ডেড ইন মিড এয়াৰ বাই ইউনিফৰ্ম এটা এই ৱায়াৰডাল কি হয় হে ম্যাগনেটিক ফিল্ডখনত উলমি থাকে মানে ঠিক আছে আমি দাং খাই থাকে আমি কোনো বান্ধি থোৱা নাই ম্যাগনেটিক ফিল্ডখনে তাক সাসপেন্ড কৰি ৰাখিছে গতিকে ম্যাগনেটিক ফিল্ডখনে সাসপেন্ড কৰি ৰাখিবলৈ হলে দাঙি ৰাখিবলৈ হলে গতিকে এই ৰডডালৰ ওয়েটটোৰ লগত এই যেটো ফোৰ্স ILB ফোৰ্সটো কি হ'ব লাগিব সমান হ'ব লাগিব ঠিক আছে সো গতিকে সমান হলে কি হ'ব হি দাং খাই থাকিব সো গতিকে আমি ম্যাগনেটিক ফোৰ্স অন দা ওয়্যাৰ the magnetic force on the wire গতিকে যেটো ম্যাগনেটিক যেটো লরেন্স ফোর্স ম্যাগনেটিক ফোর্স টু wire along upward हे जेतो magnetic force থাকিব upward directionত balanced by the force due to gravity balanced কোনে balance কৰিব by the force upward along upward balance by the force due to gravity ঠিক আছে সো এতিয়া যদি আমি সো therefore কি হ'ব mg equal to বা ILB sin এটো কিমান হ'ব 90 ডিগ্ৰী mg যেটো ম্যাগনেটিক ফিল্ডখন আৰু কাৰেন্টটো পারপেন্ডিকুলাৰ হৈ আছে গতিকে এটো কিমান হ'ব 90 গতিকে sin 91 or ILB is equal to mg b equal to mg by IL এটা মাস তো দিয়া আছে 200 গ্রাম g ভ্যালু তো আমি 9.8 সো গতিকে তো আমি যদি কেজি লে লৈ যাও 0.2 into 9.8 I to দিয়া আছে 2 ampere into 1.5 ঠিক আছে और if we calculate এখিনি যদি আমি সিম্পলিফাই কৰো কৰি চলে আমি পাম কিমান 0.65 টেসলা so this is the value of b ইমানখিনি ম্যাগনেটিক ফিল্ড দিলে 200 গ্রাম ওয়্যারডাল কি হ'ব সাসপেন্ড হৈ থাকিব উলমি থাকিব ঠিক আছে ओके सो नेक्स्ट আমি কোৱেশ্চন টুলে যাওঁতে বুজি পাইছা খুব ইম্পৰ্টেন্ট কোৱেশ্চন দে এনেকুৱা কোৱেশ্চন তোমালোকে পাবা মানে এতিয়া আমি নেক্সট কোৱেশ্চন টুলে যাওঁ এটা নেক্সট কোৱেশ্চন টু কি কৈছে যে what is the radius of the path of electron what is the radius of the path of an electron mass to দিয়া আছে ইলেক্ট্ৰনৰ and charge dia ase moving at the speed of 3 into 10 to the power 7 meter per second in a magnetic field of 6 into 10 to the power minus 4 tesla perpendicular to it what is the frequency calculate its energy in kilo electric eto ekdom easy question besi tan hoy to ami formula tot khali value to put koibo lage eta so amak given ki dia ase hoday jetia tomaloke numericals to koiba question to pohiba কি দিয়া আছে ভ্যালু দিয়া আছে কিটা লিখি লবা সো গিভেন আমাক কি দিয়া আছে মাস অফ ইলেক্ট্রন me বুলি লিখো মই 9 into 10 to the power minus 31 kg চার্জ দিয়া আছে ইলেক্ট্রনৰ চার্জ 1.6 into 10 to the power minus 19 স্পিড দিয়া আছে 3 into 10 to the power 7 meter per second magnetic field dia ase 6 into 10 to the power minus 4 ekita value kita amak dia ase ami ekita likhi lolu eta so ami
এটো আমি পঢ়িছিলো যে লৰেন্স ফোর্স টপিকটো তোমালোকে পঢ়িছিলা তাত দুটা আছিলে যে when a charged particle move perpendicular to the magnetic field তেতিয়া আমি ৰেডিয়াস টাইম পিৰিয়ড ফ্ৰিকোয়েন্সি বিলাক উলিয়াইছিলো so when the charged particle move incline with the magnetic field তেতিয়া আমি এটা ফৰ্মুলা পাইছিলো এতিয়া যেহেতু কৈছে যে ম্যাগনেটিক ফিল্ড পারপেন্ডিকুলার মুভ কৰে তেতিয়া হলে আমি প্ৰথম উলিয়াব লাগিব কি তোমাৰ ৰেডিয়াসটো উলিয়াই লব লাগিব ঠিক আছে সো ৰেডিয়াস অফ দা পাথ আমি প্ৰথম উলিয়াম radius of the circular path obtained by Electron formula to কাৰ মনত আছে r equal to কি আছিল যদি 90 ডিগ্ৰী কে হি মুভ কৰে ম্যাগনেটিক ফিল্ড খনত ফৰ্মুলা to কিমান আছিল মনত আছে mv by qb এই ফৰ্মুলা to খুব ইম্পৰ্টেন্ট মনত ৰাখিব লাগিব mv by qb এতিয়া ভ্যালু কিটা জাস্ট পুট কৰি দিব লাগে আৰু সিম্পলিফাই কৰিব লাগে ঠিক আছে m equal to কিমান দিয়া আছিল 9 into 10 to the power minus 31 তোমাক স্পিড দিয়া আছিল কিমান 3 into 10 to the power 7 3 into charge দিয়া আছিল 1.6 into eto mass of electron 1.6 into 10 to the power minus 19 into magnetic field dia আছিল 6 into 10 to the power minus 4 6 into ঠিক আছে সো জাস্ট ভ্যালু খিনি বহাব লাগে একদম উজু অংক এবু কোনো কমপ্লিকেশন নাই সো গটিকে আমি এখিনি মাল্টিপ্লাই কৰিলে আমি আনসাৰটো পাম 9 into 10 to the power ইয়াত হ'ব 2.81 into 10 to the power minus 1 এটো মিটার লাভ ঠিক আছে আর 28 পয়েন্ট যদি আমি এটো এনেকৈ লিখিব পাৰো 28.1 into 10 to the power minus 2 মিটার বা 28.1 centimeter so this is the radius এজনে হদিছে কেস বেস স্টাডি কোয়েশ্চন অহা কেস বেস স্টাডি কোয়েশ্চন এটা আহিব তোমালোকৰ মই মানে এটো ইন্ট্ৰোডিউস কৰিব তোমালোকৰ কেস বেস স্টাডি আৰু এসাৰশন এন্ড ৰিজনৰ ঠিক আছে আৰু আমি ৰেডিয়াস উলিয়ালো সো देयरफॉर ফ্ৰিকুৱেন্সি এটো ৰেডিয়াস উলিয়ালো ফ্ৰিকুৱেন্সি অফ দা চাৰ্জ পাৰ্টিকল এতিয়া আমি যদি প্ৰথম ফ্ৰিকুৱেন্সি উলিয়াও এতিয়া আসোৱা আমি যদি टाइम पीरियड टू लियाओ आप डायरेक्ट हमें फ्रीक्वेंसी लियाओ फ्रीक्वेंसी ऑफ द चार्ज पार्टिकल এটা সোয়া ইলেক্ট্রন তো এপাক ঘুরিলে কিমান হ'ব লাগিব t ইকুয়াল টু টুৱাইস পাই r বাই v ডিসটেন্স বাই স্পিড or এটো যদি আমি 1 by t equal to কৰো কিমান হ'ব v by twice pi r ঠিক আছে v by twice pi r আৰু 1 by t মানে হৈছে কি ফ্ৰিকুৱেন্সি v by twice pi r और v টো আমি যদি পুট কৰি দিও স্পিড কিমান দিয়া আছে আমি কিমান পাইছিলো 3 into 10 to the power 7 স্পিড কিমান দিয়া আছিল 3 into 10 to the power 7 3 into 10 to the power 2 into 3.14 pi value और radius तो पालो आमी 28.1 into 10 to the power minus 2
এটা আমি মিটাৰৰ ভ্যালুটো পুট কৰিব লাগিব সেন্টিমিটাৰ থাকিলে নহব সো আমি যদি এই ভ্যালুখিনি সিম্পলিফাই কৰো তেতিয়া হলে আমাৰ ওলাব 0.017 তোমালোকে এখিনি অলপ নিজে সিম্পলিফাই টু কৰিবা সো আনসাৰটো ওলাব 0.017 into 10 to the power 9 hertz ঠিক আছে और আমি যদি এটো লিখো 1.7 into 10 to the power 7 hertz ঠিক আছে this is the frequency ঠিক আছে বুজি পাইছা বেছি টান অংক নহয় একদম সিম্পল ফ্ৰিকুৱেন্সি টো উলিয়াব লাগে এনেকুৱা কোৱেশ্চন লৰেন্স ফোৰ্সৰ যেটো টপিক আছিল তাৰ পৰা আহে ঠিক আছে নেক্সট আমি কি উলিয়াব লাগিব কাইনেটিক এনাৰ্জি কাইনেটিক এনাৰ্জি কিমান k equal to half of mv square ওকে mv square কৰিলো কাইনেটিক এনাৰ্জি এতিয়া half of আমি ভ্যালু গিটা পুট কৰো half of 9 into 10 to the power minus 31 into v2 আছে তোমাৰ স্পিড টু দিয়া আছিলে 3 into 10 to the power 7 3 into 10 to the power 7 whole square okay so eto ami square to jodi bhangi lo half into 9 into 10 to the power minus 31 9 into 10 to the power 14 ebu sobe nijor mate bostuto simplification to koibo para himan jotil nohoy bostuto moi jehetu yate tumalogok into koi dekhwa na ar buni time khobo tumaloge ebu janai ekdom hoj so gotike etu amar answer to ulaboge simplify kori dile 40 into 10 40.5 into 10 to the power labo minus 17 joule এটা সো আমা এটো কাইনেটিক এনাৰ্জি উলিয়ালে আমি এডখত উলিয়াতলে নহব যেহেতু আমা কাইনেটিক এনাৰ্জি টু কিহত উলিয়াবলে কৈছিলে সোৱা কাইনেটিক এনাৰ্জি টু ক্যালকুলেট ইটস এনাৰ্জি ইন কিলো ইলেক্ট্ৰন ভোল্ট keV to উলিয়াব লাগে ইলেক্ট্ৰন ভোল্ট ইজ দা এনাৰ্জি অফ ইউনিট অফ এনাৰ্জি আমি জানো ইলেক্ট্ৰন ভোল্ট হৈছে এনাৰ্জি ইউনিট সো গতিকে ইয়াক যদি আমি সো therefore ইলেক্ট্ৰন ভোল্টলে নিবলে হলে আমি কি কৰিব লাগিব আমি জানো যে 1 ইলেক্ট্ৰন ভোল্ট ইকুৱেল টু 1.6 into 10 to the power minus 19 joule এটো আমি জুলত উলিয়াইছো গতিকে 1 জুলক যদি ইলেক্ট্ৰন ভোল্টলে নিউ কি কৰিম 1 by 1.6 into minus 19 electron volt so গটিকে আমি ইয়াক যদি কি কৰো এই ভ্যালুটো 40.5 into 10 to the power minus 12 বক আমি যদি 1.6 into 10 to the power minus 19 এ ডিভাইড কৰি দিও তেতিয়া ইউনিটটো কি হৈ যাব ইলেক্ট্ৰন ভোল্ট হৈ যাব ঠিক আছে সো ইউনিটটো হ'ব ইলেক্ট্ৰন ভোল্টলে গুছি যাব এটো আমি এই বস্তুটো আমাৰ যেটো মাস ডিফেক্ট উলিয়াও বা বাইন্ডিং এনাৰ্জি উলিয়াও তেতিয়াও আমাৰ এই বস্তুটো খুব দৰকাৰ আৰু এটো যদি আমি ডিভাইড কৰি দিও তেতিয়া হলে কিমান লব প্ৰায় 2.531 সো তো যদি আমি ডিভাইড কৰি দিও k equal to লব into 10 to the power 3 or 10 to the power 3 মানে কিমান হ'ব কিলো ইলেক্ট্ৰন ভোল্ট ঠিক আছে সো এটো আমাৰ জাস্ট অকল এনাৰ্জিটো উলিওৱাটো হিমান টান নহয় কিন্তু তোমালোকক কেতিয়াবা কি দি দিব পাৰে সেই কিলো ইলেক্ট্ৰন ভোল্টলে নিয়াটো ক'ব পাৰে সো আশা কৰো তোমালোকে বস্তুটো বুজি পাইছা এটা আমি নেক্সট কোৱেশ্চনটোলে যাও নেক্সট কোৱেশ্চনটো কৈছে সোৱা next question to কৈছে two moving coil meters M1 and M2 have the following particulars
দুটা মুভিং কইল গ্যালভানোমিটাৰ তোমালোকৰ যেটো পাইছা মুভিং কইল গ্যালভানোমিটাৰ এমিটাৰ কনভাৰ্সন এমিটাৰ ভল্টমিটাৰ হে টপিকটোৰ পৰা লৈছো মই টু মুভিং কইল মিটাৰস M1 and M2 have the following particulars দিয়া আছে এই ভ্যালু গিটা দিয়া আছে এটা গ্যালভানোমিটাৰ ধৰিলো আমি M1 এই গিটা ভ্যালু দিয়া আছে তোমালোকৰ এই গিটা দিয়া আছে M1 গ্যালভানোমিটাৰটোৰ আৰু এই গিটা ভ্যালু দিয়া আছে M2 গ্যালভানোমিটাৰটোৰ আৰু স্প্ৰিং কনস্ট্যান্ট গ্যালভানোমিটাৰ যেটো তাত এটা স্প্ৰিং লাগি থাকে তাৰ কনস্ট্যান্টটো দুইটাৰ কাৰণে একেই স্প্ৰিং কনস্ট্যান্টটো একেটাই এতিয়া আমাক উলিয়াবলৈ কৈছে যে ডিটাৰমাইন দা ৰেশিও অফ কারেন্ট সেনসিটিভিটি এন্ড ভোল্টেজ সেনসিটিভিটি অফ M2 and M1 ওকে এটা এই অংকটো বেছি টান নহয় ইয়াতে আমি জাস্ট ফৰ্মুলা গিটা মনত ৰাখিলে হৈ যায় এতিয়া সো আমি জানো যে কারেন্ট সেনসিটিভিটিৰ যেটো ফৰ্মুলা গ্যালভানোমিটাৰৰ যেটো কারেন্ট সেনসিটিভিটি কারেন্ট সেনসিটিভিটি তো আমি IS বুলি লিখিম এটা IS কারেন্ট সেনসিটিভিটিৰ তোমালোকৰ ফৰ্মুলাটো মনত পৰিছে কিমান আছে NAB/K NAB/K যত n হৈছে নাম্বাৰ অফ টাৰ্নস মুঠ পাক সংখ্যা a হৈছে এৰিয়া অফ ইচ টাৰ্ন অফ দি কইল b হল ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি k হে স্প্ৰিং কনস্ট্যান্টটো যিডাল স্প্ৰিং লাগি থাকে তাৰ কনস্ট্যান্টটো ঠিক তেনেকৈ ভোল্টেজ সেনসিটিভিটিৰ ফৰ্মুলাটো হৈছে ভোল্টেজ sensitivity of a galvanometer Vs equal to NAB/KR ঠিক আছে সো এই দুইটা ফৰ্মুলা তোমালোকে মনত ৰাখিবা কারেন্ট সেনসিটিভিটি and voltage sensitivity দুইটা প্ৰায় একে নিচিনা খালি ভোল্টেজ সেনসিটিভিটিত কি লাগে তলত R টা থাকে ৰেজিস্ট্যান্স অফ দা গ্যালভানোমিটাৰ কইল কইলটোৰ ৰেজিস্ট্যান্সটো থাকে ঠিক আছে এতিয়া আমাৰ যেহেতু কি উলিয়াব লাগে ৰেশিও উলিয়াব লাগে গতিকে আমি দুটাৰ কারেন্ট সেনসিটিভিটি ৰেশিও আৰু ভোল্টেজ সেনসিটিভিটি ৰেশিও M2 and M1 ৰ ঠিক আছে সো গতিকে আমি চাও A টোৰ আনসাৰটো কি হ'ব এৰ আনসাৰটো হ'ব কারেন্ট সেনসিটিভিটি কাৰ M2 বাই কারেন্ট সেনসিটিভিটি কাৰ M1 ৰ ওকে এটা M2 ৰ কারেন্ট সেনসিটিভিটিটো আমি কি বুলি লিখিম ফৰ্মুলাটো কি পাইছিলো ন আমি NAB/K ঠিক আছে ইয়াতে আমি লিখিম N1A1B1/K আৰু 2 কৈছে ন আমি 2 লিখিম ওপৰত 2 টো লৈছো N2A2B2/K N1A1B1/K এটা সো আমি K টো স্প্ৰিং কনস্ট্যান্টটো কৈ দিছে স্প্ৰিং কনস্ট্যান্টটো কি একেটাই মানে স্প্ৰিং যেটো ধ্ৰুৱকটো একেই স্প্ৰিং কনস্ট্যান্ট স্প্ৰিং ডালটো একেই স্প্ৰিং লগোৱা আছে এটা সাধাৰণতে কি হয় যেতিয়া ৰেশিওটো উলিয়াবলৈ কয় চাই লবা যে কাৰ উলিয়াবলৈ কৈছে আমাক M2 and M1 তাৰমানে আমাক M2/M1 ৰ ৰেশিওটো কৈছে এটো আমাৰ লৰাবিলাকে উলাতে খুব গণ্ডগোলটা কৈ থাকে যে ৰেশিওটো উলিয়াবলৈ কৈছে কেতিয়াবা M1 and M2 কৈ দিব পাৰে ইয়াতে কোনটো চাই লবা বস্তুটো M2 and M1 কৈছে না আমি M2/M1 ৰ ৰেশিওটো উলিয়াম যদি আমাক M1 and M2 কলে হেতেন M1/M2 উলিয়াম গতিকে ইয়াত যেটো M2/M1 তুমি যদি M1/M2 কৰি থৈ আহা কেতিয়া হলে বস্তুটো কিন্তু ভুল হ'ব ঠিক আছে সেই বস্তুটো আমি মানে সাৱধানে বস্তুটো পঢ়ি ল'ব লাগে এতিয়া কব নোৱাৰা যে কোনটো ৰেশিও উলিয়াবলৈ দিব ঠিক আছে সো সেই বস্তুটো তোমালোকে কোৱেশ্চনটো ভালকে চাবা এতিয়া আমি কি কৰিম ভ্যালুখিনি বহাই দিলে হৈ গল একদম সিম্পল এতিয়া যেহেতু স্প্ৰিং কনস্ট্যান্ট কে এটা K2 আমি ক্যান্সেল কৰি দিব পাৰো তেলে কি থাকিব N2A2B2/N1A1B1 এটা ভ্যালুখিনিটো দিয়াই আছে এটা N2 ভ্যালুটো কিমান N2 পুট কৰি দিয়া N2 আছে 42 into A2 আছে 1.8 into 10 to the power minus 3 1.8 into 10 to the power minus 3 B2 আছে B2 ভ্যালুটো দিয়া আছে 0.50
0.50 তাপা n1 ৰ ভ্যালু দিয়া আছে n1 to এটো দিয়া আছে 30 a1 দিয়া আছে 3.6 into 10 to the power minus 3 3.6 into 10 to the power minus 3 b1 দিয়া আছে b1 আছে তোমালোকৰ 0.25 okay সেটা আমি জাস্ট সিম্পলিফাই করা ক্যান্সেল আউট করা কটাকটি গৈ কি থাকিবগে সো এখিনি তোমালোকে যদি ক্যান্সেল আউট করা হেফত গৈ আনসারটো পাম আমি 7/5 থাকিব ক্যান্সেল আউট কৰি দিবা কি থাকিব 7/5 থাকিব और আমি যদি এটো ডিভাইড কৰি দিও ৰেশিওটো 7:5 বুলি লিখি দিব পাৰা নহলে পইণ্টলে লৈ যাব পাৰা কিমান হ'ব 1.5 সেকেন্ড 5 6 7 5 1.4 সো গটিকে কারেন্ট সেন্সিটিভিটি ৰেশিওটো কিমান is m2 আৰু কারেন্ট সেন্সিটিভিটি অফ m1 ৰ ৰেশিওটো হল 1.4 ঠিক আছে এটা সো আমি যদি ভোল্টেজ সেন্সিটিভিটি ৰেশিওটো উলিয়াও সো আমি যদি b চাও ভোল্টেজ সেন্সিটিভিটি ৰেশিওটো কিমান হ'ব vs m2 by vs m1 সো সিমিলারলি আমি ফর্মুলা গিটা যদি আমি লিখো n2 a2 b2 by k to একেটাই k ইয়াত খালি r2 হ'ব n1 a1 b1 by k to একেটাই থাকিব r1 হ'ব k to ক্যান্সেল গুছি গল ঠিক আছে তো আমি এনেকেও লিখিব পাৰো নহয় n2 a2 b2 by r2 into ইয়াত r1 to ওপৰলে গুছি গল r1 by n1 a1 b1 or n2 a2 b2 by n1 a1 b1 into r1 by r2 এটা সো এই ভ্যালু খিনি আকো আমি পুট কৰিব না লাগে এইখিনি কাৰণে ভ্যালুটো আমি উলিয়াই থৈছিল নহয় ঠিক আছে এটো আকো আমি আকো ইমান টাইম লস কৰি থাকিব না লাগে কাৰণ আমি n2 a2 b2 by n1 a1 b1 ৰ a2 কিমান পাইছিলো 7/5 টো উলিয়াই থৈছো জাস্ট অকল এই ভ্যালুটো পুট কৰি আমি কি কৰিব লাগিব এটো আমি কিমান পালো 7/5 বা 1.4 और r1 r2 ভ্যালুটো পুট কৰি সিম্পলিফাই কৰি দিলে হৈ যায় r1 ইকুৱেল টু কিমান আছিল r1 আছিল তোমালোকৰ 10/14 10/14 হল 7 2 jar 5 2 jar তাৰ মানে কিমান হল 1 সো গটিকে দুইটাৰ ৰেশিওটো কিমান 1:1 ঠিক আছে সো এটো আমাৰ আছিল এটা খুব ইম্পৰ্টেন্ট কোৱেশ্চন এনেকুৱা ধৰণৰ কোৱেশ্চন হে পায় নেক্সট কোৱেশ্চন টুলে আমি যাও সোৱা নেক্সট কোৱেশ্চন টু কি কৈছে two long and parallel straight wires A and B carrying currents 8 ampere and 5 ampere ঠিক আছে বুজি পাইছা না বাও তোমালোকে বস্তুবিলাক এইখিনি বস্তু এনেকুৱা কোৱেশ্চন আজি মই যেটো যিখিনি কোৱেশ্চন কোৱাইছো তোমালোকে দেখিবা যে কোৱেশ্চন পেপাৰ দেখিবা এনেকুৱা কোৱেশ্চন তোমালোকে নিশ্চিন্ত থাকা পাবাই ঠিক আছে এনেকুৱা কোৱেশ্চন খালি একদম এজ ইট ইজ আৰু ভ্যালু গিটা হয়তে একদম একে আহিব পাৰে তেনেকুৱা নহয় খালি টাইপটো একেটাই থাকিব যে এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাকে আহাৰ খুব আহি থাকে মানে এটা সো আমাক কৈছে যে two long and parallel straight wires A and B carrying currents 8 ampere and 5 ampere in the same direction are separated by distance 4 cm estimate the force on 10 cm section of wire এটা কৈছে যে দুডাল এনেকুৱা ওয়্যাৰ দিয়া আছে এই দুডাল ওয়্যাৰ parallel wire এডাল সে x1 y1 x2 y2 এই ওয়্যাৰ দুডালত দুটা কারেন্ট ফ্লো হৈ আছে বা ইয়াতে আমি এডাল A আৰু এডাল B ওয়্যাৰ ইয়াত কারেন্টটো সে I ইয়াত কারেন্টটো IB ফ্লো হৈ আছে ঠিক আছে ক্যারিং কারেন্ট 8 and 5 in the same direction যেটা একেটা ডাইরেকশনত ফ্লো হৈ আছে এটা সো দুডাল ওয়্যাৰ বাইং ডিসটেন্স 4 cm আৰু হে ওয়্যাৰ দুডালৰ মাজৰ যেটো সেপাৰেশন ডিসটেন্সটো হল 4 cm ঠিক আছে
এতিয়া আমি জানো যে হে ওয়্যাৰডালৰ যিকোনো এডাল ওয়্যাৰ 10 সেন্টিমিটাৰ ওপৰত ফোৰ্সটো কিমান আমি উলিয়াব লাগে সো গতিকে force on the wire so আমি জাস্ট ফৰ্মুলা ইউজ কৰিম F equal to কিমান হ'ব force between two parallel current carrying wires mu naught by 4 pi IA IB by R into L ঠিক আছে 1 মিটাৰৰ ওপৰত ফোৰ্সটো এটো হয় mu naught by 4 pi IA IB by R যেটো আমাক 10 সেন্টিমিটাৰ মানে L লেংথৰ ওপৰত ফোৰ্সটো উলিয়াবলৈ কৈছে সো গতিকে তোমাৰ হ'ব mu naught by 4 pi 2 এটা আছে ইয়াত 2 I by I1 I2 by IA IB by R into L ঠিক আছে সো এটা আমি জাস্ট ভ্যালু খিনি পুট কৰিম mu naught by 4 pi ভ্যালু তো কিমান 10 to the power minus 7 2 into IA এটা কারেন্ট দিয়া আছে 8 ampere into 5 ampere by distance 4 into 10 to the power minus 2 L to দিয়া আছে 10 into 10 to the power minus 2 এটা আমি মিটাৰলে কনভার্ট কৰিলো R to তোমাৰ কিহত দিয়া আছে সেন্টিমিটাৰ দিয়া আছে গতিকে আমি মিটাৰলে চেঞ্জ কৰিছো ওকে সো এখিনি আমি যদি সিম্পলিফাই কৰো তেতিয়া হলে আমাৰ কিমান লব ক্যান্সেল আউট কৰি দিলু the side গুণ 8 হল 10 to the power minus 7 2 গুণ 4 4 5 20 20 10 to the power minus 2 into 10 to the power minus 1 ঠিক আছে সো আমি তাৰপাছত এটা সিম্পলিফাই কৰি ললে আমাৰ ওলাব কিমান 20 into 7 minus 8 6 হল 20 into 10 to the power minus 6 20 into 6 নিউটন ঠিক আছে और যদি আমি স্ট্যান্ডার্ড নোটেশনত লিখো 2 into 5 newton so this is the force on the length 10 cm of the wire so আমি next question to le jao next question to ki koise a closely wound solenoid 80 cm long has eto solenoid or question ami he ekata chapter solenoid a closely wound solenoid 80 cm long has 5 layers of windings of 400 turns each the diameter of the solenoid is 1.8 centimeter if the current carried is 8 ampere estimate the magnitude of B inside the solenoid near its center এটা আছে আমি solenoid মানে এটা coil এডাল আমি কন্ডাক্টৰ ওপৰত এনেকুৱা এটা এডালকে কি বুলি কোৱা হয় solenoid ঠিক আছে ইয়াতে I কারেন্ট এটা ফ্লো আছে কারেন্ট এনেকে ঘুৰি গৈ এফালে ওলাব এটা solenoid ইয়াত যদি I কারেন্ট হয় এতিয়া ইয়াত ইনসাইড দা solenoid B যেটো ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি কিমান হয় ম্যাগনেটিক ফিল্ড ইয়াৰ সলিউশন তো হ'ব ম্যাগনেটিক ফিল্ড inside a solenoid ফর্মুলা তো কিমান B equal to mu naught Ni ঠিক আছে এটা সবে আমি জানো B equal to mu naught Ni where ইয়াতে সোয়া a small n to খুব important n equal to কি number of turns per unit length তাৰ মানে 1 মিটাৰত থকা পাকটোহে স্মল n টোৱে বুজায় mu naught হৈছে permeability of free space I টো হৈছে কারেন্ট ঠিক আছে সো গতিকে এতিয়া আমি কি কৰিব লাগিব ইয়াৰ mu naught to value to জানো এটো mu naught or value to 4 pi into 10 to the power minus 7 হেতু তো আমি সবে মনতে আছে number of turns I to direct দিয়াই আছে এতিয়া আমাৰ কথাটো হলে স্মল n এই স্মল n to দেখাইছে যে দেখিছা এই স্মল n or value to উলিয়াব লাগে সেই স্মল n to কৈছে যে solenoid ডালৰ length to কিমান 80 cm ইয়াৰ ডালৰ length ধৰিলা ক্যাপিটাল L লৈছো মই length to কিমান 80 cm এডাল ক্যাপিটাল L দিয়া আছে আৰু হে solenoid ডালত এনেকুৱা যে মই পাক দেখিছো এটা পাঁচটা লেয়াৰত প্ৰথম এটা পকালে হেতু এটা লেয়াৰ হে প্ৰথম লেয়াৰটোত 4টা পাক আছে তাৰ ওপৰত আকো এটা লেয়াৰ পকালে তাৰ ওপৰত আকো 4টা এনেকে পাঁচটা লেয়াৰ আছে
ঠিক আছে এতিয়া আমি পাৰ ইউনিট লেংথত টোটাল কিমান হ'ব আমি হেতু উলিয়াব লাগে গতিকে n ইকুৱেল টু কিমান হ'ব টোটাল টাৰ্নছ কিমান হ'ব by length of the solenoid কৰিব লাগিব n ৰ ভ্যালুটো উলাবলৈ হলে ঠিক আছে টোটাল কিমানটা পাক আছে আৰু solenoid ডালৰ লেংথটো কিমান আমি small n equal to therefore total পাক কিমান আছে 5টা লেয়াৰ আছে 400 কে হলে 5 into 400 the length to কিমান 80 cm হল আমি 80 মিটাৰলে নিব লাগিব পাৰ মিটাৰ তো লিয়াব লাগিব -2 ঠিক আছে সো এটো যদি আমি ডিভাইড কৰো কিমান হ'ব 25 এটা 0 এটা ক্যান্সেল করলো 8 5 5 into 400 80 into 10 to the power -2 8 5 40 25 into 10 to the power 2 মানে 2500 টাৰ্নছ পাৰ ইউনিট লেংথ এতিয়া এনেটো অংকটো একদম উজু মানে ভ্যালু কিটা বহাই দিলে ওলাই যায় কিন্তু ডাইৰেক্ট তোমাক n ৰ ভ্যালুটো দি দিলে অকমান উজু হৈ যায় কিন্তু আমি কি কৈছো ডাইৰেক্ট n ৰ ভ্যালুটো তোমালোকক দিয়া নাই আমি এটো উলিয়াই লব লাগিব সো গটিকে আমি এটা জাস্ট সো therefore b equal to কিমান হ'ব therefore b equal to mu naught ni এটা ফৰ্মুলাটো ইউজ কৰা mu naught ৰ ভ্যালুটো 4 pi into 10 to the power -7 into 2500 into i টো আছিল কারেন্ট আছিল তোমালোকৰ কারেন্ট দিয়া আছিল 8 এম্পিয়াৰ ঠিক আছে কারেন্ট আছিল 8 এম্পিয়াৰ 8 সো এটা পূৰণ কৰা পাই ভ্যালুটো 3.14 আমি বহাই পিনে সিম্পলিফাই কৰি ললে জাস্ট একদম সিম্পল অংক সো গটিকে কিমান হ'ব 2.512 So eto enaka lab 2512 into 10 to the power -5 Tesla ba 2.512 into 10 to the power eto ami horu koi dilu to dangor koi dibo laibo 10 to the power -2 Tesla 10 to the power -2 Tesla so this is the answer ঠিক আছে সো ওকে সো এটা কলে যে estimate the magnitude of B inside the solenoid near its center মানে एक्चुअली কি হয় এই solenoid ডালৰ ইয়াত উলিয়াবলৈ কৈছে ইয়াত আৰু চেন্টাৰত মানে গোটেই solenoid ডালৰ ভিতৰত magnetic field intensity টো সদায় কনস্ট্যান্টে হয় একে হয় সব জায়গাতে সো ইয়াৰ ভিতৰৰ গোটেই কিন্তু তোমাক যদি কেনেবাকে হোদে যে এটো আমাৰ কোৱেশ্চনটোত বাৰু সোধা নাই কিন্তু এই n ফেজ কিখনত n phase n গিটাত ম্যাগনেটিক ফিল্ড টু কিমান হয় ইয়াত n ডট b ইকুয়াল টু কিমান হ'ব ভিতৰত b ড্যাশ বুলি লিখো মই b/2 হৈ যায় আধা হৈ যায় আকৌ দেই হেতু কথাটো খালি মনত ৰাখিবা n গিটাত তো যেহেতু উদাহৰণ আমি এটো উলিয়াব নালাগে খালি মনত ৰাখি লবা যে n গিটাৰ ভিতৰত সলেনডলত সবতে একে হ'ব b এ হ'ব কিন্তু n গিটাত আধা হৈ যায় সো এটা আমি নেক্সট কোৱেশ্চনটোলে যাও এটা কৈছে যে এটা solenoid আৰু toroid টো বস্তুটো একেটাই ঠিক আছে এই toroid has a core toroid তোমালোকে toroid solenoid আৰু solenoid ডালকে যেতিয়া এনেকুৱা ৰিং এটা বনাই দিয়া হয় এই ৰিংটোকে কি বুলি কোৱা হয় ৰিং শেপত solenoid ডাল এটোকে কি বুলি কোৱা হয় এটো toroid বুলি কোৱা হয় এটোৱে toroid একেটাই বস্তুটো solenoid ডাল স্ট্ৰেইট দীঘল হলে solenoid বুলি কয় এটোকে কি বুলি কোৱা হয় toroid বুলি কোৱা হয় ঠিক আছে এটো চেন্টাৰটো এ toroid has a core non ferromagnetic substance হয় core মানে এতিয়া এই যেটো যে ওয়্যাৰ ডাল আমি যেটো সাবস্টেন্সৰ ওপৰত তাক পকাই ৰাখিম হেতুকে core বুলি কোৱা হৈছে of inner radius 25 cm and outer radius 26 cm around which 3500 turns of wire are wound. If the current in the wire is 11 ampere, what is the magnetic field outside the toroid, inside the core of the toroid, and in the empty space surrounded by the toroid? It is so yate amak a toroid tour to inner and outer radius
এতিয়া ধৰি লোৱা ইয়াৰ পৰা ইয়ালৈকে এইটো ইনাৰ ৰেডিয়াছ R1 আৰু ইয়াৰ পৰা ইয়ালৈকে দিয়া আছে এইটো আউটাৰ ৰেডিয়াছ R2 ঠিক আছে কোৰ মানে হৈছে এই যে এই বস্তুটো হৈছে কোৰ বুলি ক'লে এইটোৱে ঠিক আছে এতিয়া কি হয় আমি সলেনয়েড এডালৰ যেটো বাহিৰত তোমাক যদি এই কোৱেশ্চনটোত ক'লেহেতেন যে এই সলেনয়েড ডালৰ ভিতৰত ম্যাগনেটিক ফিল্ড B = μ0 ni কিন্তু বাহিৰত কিমান হয় বাহিৰত B ভ্যালুটো প্ৰায় কি হৈ যায় আউটসাইড দা সলেনয়েড B = কি হ'ব 0 হ'ব ঠিক আছে ঠিক তেনেকে টৰয়েডৰ ক্ষেত্ৰটো ইয়াত এফালেও B = 0 হ'ব আৰু এই যেটো আউটসাইড দা টৰয়েড মানে এইটো এডখত কৈছে আউটসাইড দা টৰয়েড ইয়াত তাবা কৈছে যে ইন দা এম্পটি স্পেস अराउंड দা টৰয়েড তাৰ মানে এই ভিতৰৰ জায়গাডখ কৈছে এটো C টু ইয়াত সো গতিকে ইয়াৰ ভিতৰটো B = কি হয় 0 হয় বাহিৰটো 0 হয় কিন্তু ইয়াতহে ম্যাগনেটিক ফিল্ডটো থাকে ইয়াতহে আমি B এটো B আনসাৰটো উলিয়াবলৈ কৈছে B টো আমি ভিতৰত উলিয়াব লাগে ঠিক আছে এতিয়া আমাক গিভেন আমি সদায় কোৱেশ্চনটো কৰাৰ আগতে আমি গিভেনটো লিখি ল'ব লাগে ডাইৰেক্ট আমি ফৰ্মুলাটো বহাই ভ্যালু কিটা পুট কৰি দিব নালাগে ঠিক আছে কাৰণ আমি যেহেতু কোৱেশ্চনটো নিলিখো ন এক্সামত হেকাৰণে আমি সদায় নিউমেৰিকেলছ কৰিলে গিভেন দিয়া ভ্যালু কিটা সদায় প্ৰথমতে লিখি লবা কাৰণ তেতিয়া এক্সামিনাৰ বস্তুটো মানে ভাল পায় কিন্তু ডাইৰেক্ট ফৰ্মুলাটো বহি আৰু বহুৱাই ডাইৰেক্ট ভ্যালু কিটা পুট কৰি ক্যালকুলেশনটো কৰি দিব নালাগে এটা গিভেন inner radius দিয়া আছে সে R1 বুলি লও মই কিমান হ'ব inner radius 25 cm outer radius R2 = 26 cm ঠিক আছে এটা ইনাৰ আউটাৰ এটা ৰেডিয়াসটো আমাক দিয়া আছে মিটাৰলৈ আমি কনভাৰ্ট কৰি ল'ব পাৰো এটো মিটাৰলৈ লৈ গলে কিমান হ'ব 0.25 মিটাৰ 0.26 মিটাৰ সাধাৰণতে আমি মিটাৰলৈ লৈ যাব লাগিব তাৰ পাছত টোটাল টাৰ্মছ দিয়া আছে কাৰেন্ট দিয়া আছে n টোটাল around which 3500 turns of a wire owned all 3500 turns আছে তাহলে টোটাল টার্মস তো দিয়া আছে নাম্বার অফ পার ইউনিট লেংথ তো দিয়া নাই টোটাল টার্মস দিয়া আছে n = 3500 টার্মস আৰু কিবা দিয়া আছে নি না কারেন্ট দিয়া আছে কারেন্ট দিয়া আছে I = 11 এম্পিয়াৰ ঠিক আছে সো এতিয়া আমি যদি কৰো এটা ম্যাগনেটিক ফিল্ড আউটসাইড এই আনসাৰটো কি হ'ব magnetic field outside the toroid 0 ডাইৰেক্ট 0 লিখিব লাগে এটো কৰিব লাগে একো নাই এটা বি আনসাৰটো আমি উলিয়াব লাগিব কিন্তু কোৰটোত টৰয়ডৰ ভিতৰত magnetic field inside the core of the toroid magnetic field inside the core of the toroid ঠিক আছে আমি কিমান হ'ব b = এনে ফৰ্মুলাটো দুইটাতে একে হয় b = আমি μ0 ni লিখো ঠিক আছে n হল নাম্বার অফ টার্নস পার ইউনিট লেংথ কিন্তু আমি যদি টোটাল টার্নসত লিখো ফর্মুলাটো কিমান হ'ব μ0 ক্যাপিটাল N I/L n = n/L হল নাম্বার অফ টার্নস পার ইউনিট লেংথ ওকে সো অথনি যে আমি স্মল n টো যেটো লিখিছিলো হেতুক আমি μ0 ni লিখিব পাৰো ঠিক আছে তোমালোকে বুজি পাইছা বস্তুবিলাক
ঠিক আছে এতিয়া চোৱা আমি নেক্সট কি কৰিব লাগিব এই টৰয়েডটোৰ লেংথটো উলিয়াব লাগিব এতিয়া আমাক যদি অকল এটা ৰেডিয়াস দিয়া থাকিলেহেঁতেন একদম সিম্পল আছিলে যদি আমি যেটো আমি ডেৰাইভেশন কৰিছিলো তাত কিন্তু আমি এভাৰেজ ৰেডিয়াসটো লৈছিলো ওকে কিন্তু এতিয়া আমি ইনাৰ ৰেডিয়াস আউটাৰ ৰেডিয়াসটো বেলেগ বেলেগকে দিয়া আছে না সেই কাৰণে আমি কি কৰিব লাগিব তাৰ এভাৰেজটো ভ্যালুটো ল'ব লাগিব সো গতিকে লেংথ অফ দি টৰয়েড যদি আমি উলিয়াও মানে সাৰ্কামফাৰেন্সটো কিমান হ'ব length of the toroid to length আমি l equal to উলিয়াব লাগিব প্ৰথম যেহেতু l তো তোমাক ডাইৰেক্ট দিয়া নাই আমাৰ ইনাৰ ৰেডিয়াস আউটাৰ ৰেডিয়াস দিয়া আছে কেনেকৈ উলিয়াম এনে সাৰ্কামফাৰেন্স হলে কিমান হ'ব twice pi আমি r টো কি লম দুইটা ৰেডিয়াসৰ এভাৰেজটো ল'ব লাগে r1 + r2/2 ঠিক আছে যদি অকল বলে এটা ৰেডিয়াস দিয়া থাকে হেতু এভাৰেজটো দিয়া থাকে যদি দুটা ইনাৰ আউটাৰ বেলেগ বেলেগকে দিয়া থাকে তেতিয়া হলে আমি twice pi r সাৰ্কামফাৰেন্স সাৰ্কুলাৰ যেটো সাৰ্কামফাৰেন্স টু twice pi r ফৰ্মুলাটো লৈছো মই সো গতিকে pi ভ্যালুটো আমি 2 এ 2 কেনসেল গল pi এটো হ'ব তোমাৰ 0.25 + 0.26 2 এটো মই কেনসেল কৰি দিলো সো দুটা প্লাস কৰি দিলে হ'ব 0.25 50.51 0.51 pi যে লেংথ অফ দি তোমাৰ এটো মিটাৰত থাকিব হে টৰয়েডটোৰ লেংথটো সো এতিয়া আমি therefore b ভ্যালুটো পুট কৰিলে হৈ গল b টো জাস্ট নহয় টৰয়েডটো তোমালোকৰ ডেৰাইভেশনটো নাই কিন্তু নিউমেৰিকেলছটো আহিব দেই ইয়াৰ কাৰণ এটো টৰয়েড বুলি বেলেগ বস্তু নহয় মানে এটো সলেনয়েডে হয় ঠিক আছে টৰয়েডৰ সলেনয়েডৰে কোৱেশ্চন কেটা সলেনয়েড টৰয়েড সেম বস্তু যেহেতু সলেনয়েডটো আছে নহয় সলেনয়েডৰ যদি আছে টৰয়েডটো তাৰ লগৰে বস্তু কাৰণ যদি আৰু ষ্ট্ৰেট হৈ থাকিলে সলেনয়েডৰ ৰিং বনাই দিলে হেতু সলেনয়েডটোই টৰয়েড হৈ যায় খালি জাস্ট আমি সেই ৰেডিয়াসটো কাৰণে অকমান কেতিয়াবা মানে বস্তুটো খেলিমেলি হয় উলিয়াবলৈ সেই কাৰণে মই এটা নিউমেৰিকেলছ এটা লৈছো আহি যাব পাৰে সো গতিকে therefore b equal to আমি ভ্যালুটো পুট কৰি দিও সো therefore b equal to হ'ব mu naught n/l or mu naught or value to 4 pi into 3500 into I to asile tumalokor current asile 11 ampere current dia ase 11 ampere 11 length to ami ulialu 0.51 pi ঠিক আছে 0.51 pi এটা pi to আমি ক্যান্সেল কৰি দিম pi সো এট ভ্যালুটো আমি যদি সিম্পলিফাই কৰো এপ্ৰক্স তোমালোকৰ ক্যালকুলেশন তোমালোকে কৰি চাব পাৰা এটো মই ইয়াতে ক্যালকুলেশনটো কৰি নাথাকো মই আনসাৰটো মই লিখি দিছো ভ্যালুটো লাভ প্ৰায় 3.0 into 10 to the power 3.0 into -2 টেসলা ঠিক আছে সো টৰয়েড নেক্সট কোৱেশ্চনটো আমি যাও ঠিক আছে এটা গ্যালভানোমিটাৰ কোৱেশ্চন আমি প্ৰায় আহি থাকে কাৰণে মই গ্যালভানোমিটাৰ কেবাটাও কোৱেশ্চন লৈছো A galvanometer coil has a resistance of 12 ohm and the meter shows full scale deflection for a current of 3 milliampere. How will you convert the meter into voltmeter of range 0 to 18 volt? Eta so eto galvanometer ta eto galvanometer eto hol galvanometer eta ki thake resistance eta thake ami Rg buli likho eto galvanometer eta galvanometer eta আমি কি কৰো ভোল্টেজ মেজার কৰিবলে হলে যেহেতু এই গ্যালভানোমিটাৰ যেটো কয়েল তাৰ ৰেজিস্ট্যান্সটো খুব কম থাকে ঠিক আছে যদি আমি জিমানে বেছি ভোল্টেজ মেজার কৰিবলে হলে আমাক বেছি হাই ৰেজিস্ট্যান্স লাগিব সেই কাৰণে যেহেতু গ্যালভানোমিটাৰ ৰেজিস্ট্যান্সটো কম সেই কাৰণে ইয়াৰ ৰেজিস্ট্যান্সটো বহাবৰ কাৰণে এটা হাই ৰেজিস্ট্যান্স এটা গ্যালভানোমিটাৰটো লগত কিহত লগাই দিয়া হয় সিৰিজত লগাই দিয়া হয় তেতিয়া এই বস্তুটো এটা কি বনি যায় ভল্টমিটাৰ হৈ যায় তেতিয়া এটোৱে হৈ যায় কি ভল্টমিটাৰ
আৰু যদি আমি গ্যালভানোমিটাৰটোৰ লগত প্যাৰেলালি এটা স্মল ৰেজিস্ট্যান্স S যাৰ ৰেজিস্ট্যান্সটো RG তকৈ সৰু হ'ব লাগিব তেতিয়া হি কি হৈ যাব এমিটাৰ হৈ যাব ওকে সো গতিকে এটো এটা ভল্টমিটাৰ হৈ গল আৰু ইয়াৰ মাজেদি যদি খুব স্মল কারেন্ট যেটো কারেন্টে অকল গ্যালভানোমিটাৰটোক টৰ্ক সৃষ্টি কৰিবলে ডিফ্লেকশনটো দিবলে যেটো কারেন্ট লাগে হেতু কয় গ্যালভানোমিটাৰ কারেন্ট যদি IG কারেন্ট এটা মাত্ৰ ফ্লো হয় তেতিয়া ইয়াৰ এক্ৰছত ভল্টেজটো কিমান হ'ব V = IG R + RG সো গতিকে টোটাল ৰেজিস্ট্যান্স কিমান হ'ব যে সিৰিজত আছে প্লাস হৈ যাব R + RG কারেন্ট ইনটু ৰেজিস্ট্যান্স গতিকে V = IG + R + IG whole into R + RG ওকে সো এতিয়া সোয়া আমি কৈছে যে তোমাক হেই কিমান R লগালে কিমান হেই ৰেজিস্ট্যান্সটো লগালে তোমাৰ কি হ'ব হি 18 ভল্ট 0 to 18 ভল্টৰ মেজাৰ কৰিব পৰা এটা ভল্টমিটাৰ বনিব এটা গ্যালভানোমিটাৰ কয়েল হেজ ৰেজিস্ট্যান্স এতিয়া আমাক গিভেন দিয়া আছে এটা গ্যালভানোমিটাৰ ৰেজিস্ট্যান্স তাৰ মানে RG টো তোমাক দিয়া আছে 12 ওহম ফুল স্কেল রিফ্লেকশন দেখায় IG কারেন্ট টু 3 যেটো ফুল স্কেল রিফ্লেকশন কারেন্ট মানে হৈছে IG টো দিয়া থাকিব 3 মিলি এম্পিয়ার 10 to the power minus 3 এম্পিয়ার ওকে তাৰ পাছত ৰেঞ্জ দিয়া আছে ভল্টমিটাৰ টো কিমান ৰেঞ্জৰ বনাম 18 ভল্ট মানে 0 to 18 ভল্ট মানে 18 ভল্টৰ আমি এটা ভল্টমিটাৰ আমি বনাব লাগিব সো এতিয়া আমি কি কৰিব লাগে হে R ৰ ভ্যালুটো উলিয়াব লাগিব এই R তে R টো আমি কৰ পৰা ওলাব এতিয়া সো আমি জানো যে সিন্স V = IG whole into R + RG all or V by IG মই ফৰ্মুলাটো অকমান ইয়াতে সলভ কৰিছো R + RG ওকে or R = কিমান হ'ব V by IG minus RG or R = কিমান হ'ব V by IG minus RG সো ঠিক আছে বুজি পাইছা নিউ প্যাটাৰ্ন কোৱেশ্যনৰ বাবে নিউ প্যাটাৰ্ন কোৱেশ্যনৰ বাবে একচুয়ালি তোমালোকৰ এটা সব মানে সব কোৱেশ্যন পেপাৰতে হেতু ইন্ট্ৰোডিউস কৰাই হৈছে ঠিক আছে তোমালোকে নিউ প্যাটাৰ্নৰ কাৰণে মডেল পেপাৰ কিখনে ফলো কৰিব পাৰা কাৰণ বেলেগ বেলেগ ডিস্ট্ৰিক্টত নিউ প্যাটাৰ্ন তো সব ডিস্ট্ৰিক্টতে অলপ অলপ ফলো ইন্ট্ৰোডিউস কৰিছে সো মেইনলি তোমালোকৰ নিউ প্যাটাৰ্ন মানে বেলেগ কোনো প্যাটাৰ্ন নহয় এটো এনেকুৱা ধৰণৰ হ'ব পাৰে তোমালোকৰ এই যিকিটা ফাৰ্স্ট 1 মাৰ্কছৰ কোৱেশ্যন গিটা আহে যে আগতে 8টা কোৱেশ্যন আহে তো 1 মাৰ্কছৰ সেই কোৱেশ্যন গিটা হয়তো তোমালোকৰ এবাৰ MCQ ফৰ্মত আহিব পাৰে মানে হেতু আগতে আমি আনসাৰটো লিখিব লাগে এবাৰ জনেকে তোমালোকৰ আগৰবাৰ যেটো কেমিষ্ট্ৰি পেপাৰখনত আহিছিল যে আগতে প্ৰথম 8টা কোৱেশ্যন MCQ ফৰ্মত আহি গল এবাৰ তেনেকে ফিজিক্সটো হেতু ইন্ট্ৰোডিউস কৰিব মানে যে তোমালোকৰ যেটো MCQ টো কাৰণ ফাৰ্স্ট ইয়াৰ সম্পূৰ্ণৰূপে 35 মাৰ্কস টো MCQ হৈ গল ন কিন্তু তোমালোকৰ হে 8টা কোৱেশ্যন হয়তো মানে MCQ টাইপত দিব পাৰে চাইটা অপচন দি দিব হে 8টা কোৱেশ্যন কৰিবলে ঠিক আছে হেতু এটা নতুন প্যাটাৰ্ন ধৰিলোৱা স্টাৰ্ট হ'ব তাৰ পাছত assertion region to মানে introduce কৰিব পাৰে ধৰিলা দিব পাৰে যে assertion region to একদম সিম্পল আৰু হেতু তুমি দুটা সেন্টেন্স দিয়া থাকিব কোনটো শুদ্ধ কোনটো ভুল তো ক'ব লাগে আৰু কেস বেস ষ্টাডি মানে অন্য একো নহয় তোমালোকে কেস বেস ষ্টাডি মানে ধৰিলোৱা তোমালোকে ইংৰাজী কোৱেশ্যন পেপাৰখনত যে পোৱা এটা পেছেজ এটা দিয়া থাকে তাত পঢ়ি পানি আমি আনসাৰটো কৰিব লাগে হেতুৱে কেস বেস ষ্টাডি বেলেগ কিবা ভয় খাব লগিয়া নহয় মানে কেস বেস ষ্টাডি মানে ঠিক আছে তাত না হেতু ভাল হে কৰিবলৈ তাত কথাখিনি লিখাই থাকে তোমালোকে যেনেকে ইংলিশত লিখা নহয় পেছেজ আছে নহয় তাত তলত যে কোৱেশ্যন কেটামান দিয়া থাকে হেতুৱে বস্তুটো আনসাৰটো লিখা থাকিব পঢ়িবা জানো কইবা ভয় খাব লগিয়া একো নাই নতুন প্যাটাৰ্ন বুলি কলে ভয় খাব লগিয়া একো নাই দেই কোৱেশ্যন একেখিনিয়ে থাকিব আমি যিখিনি পঢ়িছো টেক্সট বুকত সেইখিনিয়ে পাম কোৱেশ্যন যেনেকে নকক লাগে কনসেপ্ট ক্লিয়াৰ থাকিব তুমি যেনেকুৱা কোৱেশ্যন নহক পুৰা কৈ থৈ আহিব পাৰিবা ঠিক আছে সেটো কাৰণে ভয় খাব লগিয়া একো নাই নতুন প্যাটাৰ্ন বুলি আচ্ছা therefore আমি R = উলিয়ালো V টো আমি দিয়া আছে 18 ভল্ট IG টো আমাৰ দিয়া আছিল কিমান 3 * 10 to the power minus 3
3 into 10 to the power minus 3 minus RG to dia asile 12 value kini bahai dia simplify kora 3 6 are 18 plus 6 into 10 to the power 3 minus 12 or plus 6 1 2 3 mo 0 kita likhi diu minus 12 और तो माइनस কৰি দিয়া মাইনাস কৰিলে কিমান হ'ব আনসাৰটো 5 6000 পৰা 12 গলে 5988 ওম সো গতিকে মই যদি হে r টো কিমান লগাও hence a resistor of resistance hence a resistor of resistance কিমান 5988 ohm ঠিক আছে 5988 ohm is to be connected in series is to be connected in series এটা সিরিজত যদি আমি ইমানখিনি রেজিস্ট্যান্স এটা কানেক্ট কৰি দিও with the galvanometer connected in series with the galvanometer ঠিক আছে সো এটো ইয়াৰ এমিটাৰ কনভাৰ্সন অফ এমিটাৰ ভোল্টমিটাৰ কটা কোৱেশ্চনটা আমি পাম এটা নেক্সট কোৱেশ্চনটো আমি লৈছো এটা সে ইয়াতে কৈছে যে a galvanometer coil has a resistance of 15 ohm and meter shows full scale deflection for current of 4 milliampere how will you convert the meter into ammeter eto ammeter ta mo কৈছে একটা বস্তু এটা সো আমি galvanometer টক ammeter le keneke convert কৰো এটো ধৰিলোৱা galvanometer হল এটো galvanometer resistance rg আমি যদি ইয়াতে এটা parallel কে small resistance যেটো shunt resistance বুলি কয় s galvanometer to actually a rg to বাহিৰত নাথাকে ইয়াৰ ভিতৰতে থাকে galvanometer হে galvanometer to বনাওতে এটা coil এটা লাগে তাঁৰডাল লাগে হে তাঁৰডালৰ resistance to coil to resistance to rg খালি ইয়াতে আমি শো কৰিব কাৰণে মই বাহিৰত লিখি ৰাখাইছো এটা এটোৱে হল এই বস্তুটোৱে বনি গল এটোৱে হৈ গল কি ammeter এটোৱে হল তোমাৰ ammeter কাৰেন্ট জুখিব পৰা এটা এই এমিটাৰটোৰ মাজেদি যদি আই কাৰেন্ট এটা ফ্লো হৈ আহে তেতিয়া galvanometer মাজেদি ig কাৰেন্ট যাব যেটো কাৰেন্টে তাক ফুল স্কেল ডিফ্লেকশনটো দিব আৰু বাকি যিখিনি কাৰেন্ট থাকে হেফলে হে এছৰ মাজেদি গুছি যাব যেটো বাইপাস ৰেজিস্ট্যান্স বা শান্ট কারণ কারেন্টে যিফালে বাধা কম পায় হেফলে গুছি যায় ইয়াত আকৌ এছৰ ভ্যালুটো ইজ লেস দেন আকৌ rg হ'ব লাগিব হ্যাঁ যেটো galvanometer ৰেজিস্ট্যান্সতকৈ কম হ'ব লাগিব ঠিক আছে সো গটিকে ইয়াতে তোমাক গিভেন দিয়া আছে given rg দিয়া আছে 15 ohm আৰু কি দিয়া আছে ig দিয়া আছে 4 milliampere 4 milliampere 4 into 10 to the power minus 3 ampere range দিয়া আছে I equal to 6 ampere ঠিক আছে এতিয়া সোয়া ইয়াতে আমি ফর্মুলাটো মই ডাইরেক্ট লিখি দিয়ে নিদু তোমালোকক অকমান ইয়াতে আমি মই কথাটো কৰিছো যেহেতু s টোৱে আৰু rg টোৱে কিহত লাগি আছে parallel লাগি আছে parallel লাগি থাকিলে তোমাৰ কি হ'ব parallel কে থাকিলে potential difference একে হয় গটিকে আমি কম যে কি হ'ব I minus ig whole into s equal to ig rg ঠিক আছে যে ভোল্টেজ টো সমান হ'ব সো গটিকে s equal to কিমান হ'ব ig rg by I minus ig actually মই এটো ডাইৰেক্ট তোমালোকে ফৰ্মুলাটো লিখিও কৈ দিব পাৰা এটো হেইটো নিলিখিলো হয় ঠিক আছে মইটো জাস্ট কেনেকে হয় এটো অকমান দেখাই দিছো সো গটিকে এটা ভ্যালুখিনি পুট কৰি দিয়া একদম সিম্পল কোৱেশ্চন ভ্যালু কিটা পুট কৰি দিয়া ig ভ্যালু দিয়া আছে rg দিয়া আছে I টো আমি 6 এম্পিয়াৰ দিয়া আছে সো s equal to হ'ব or ig দিয়া আছে 4 into 10 to the power minus 3 rg দিয়া আছে 15 I দিয়া আছে 6 minus 4 into 10 to the power minus 3 okay so এটো যদি আমি সিম্পলিফাই কৰো সো আনসাৰ টো হ'ব প্ৰায়
S equal to 460 into 10 to the power 415 the 60 into 10 to the power minus 3 6 into 10 to the power minus 2 লিখো 6 into 10 to the power minus 2 হল তলত আছে তোমালোকৰ 6 minus 4 into 10 to the power minus 3 minus 6 minus মই 4 into 10 to the power minus 2 minus 3 to লিখিম 6 minus 0.004 ঠিক আছে simplify কৰিলে হৈ গল simplify কৰি ললে আমি আনসাৰটো পাম প্ৰায় তোমাৰ হ'ব 0.06 হল 0.06 আৰু এটো হ'ব তোমাৰ প্ৰায় 6 minus 0.004 হলে 5.996 okay or prox ওলাব 0.01 ওহম মান থাকিব প্ৰায় হল সো এনেকৈ আমি কৰিব পাৰো সো নেক্সট কোৱেশ্যনটো চোৱা এই দুটাৰ যিকোনো এটা কোৱেশ্যনটা আহিব পাৰে ঠিক আছে চাবা এটা চোৱা নেক্সট কোৱেশ্যনটা দিছে যে in the circuit the current is to be measured what is the value of current if the ammeter shown a circuit to dia ase the current is to be measured current to jokim what is the value of the current if the ammeter shown is a galvanometer with resistance Rg 60.00 ohm is a galvanometer described in A yat jitu A question to jitu galvanometer but converted to an ammeter by a shunt resistance Rs 0.02 ohm is an ideal ammeter with তিনটা question দিয়া আছে ঠিক আছে সো এটো এটা খুব ইম্পৰ্টেন্ট কোৱেশ্চন এটা সো আমি প্ৰথম কি কৰিব লাগিব এটো আনসাৰটো কৰিবলৈ হলে টোটাল ৰেজিস্ট্যান্স আমি উলিয়াই লওঁ এটা ইয়াতে Rg দিয়া আছে 3 ওহম দিয়া আছে 3.003 ওহম এমিটাৰ দিয়া আছে ফলে 3 ভোল্ট সো টোটাল ৰেজিস্ট্যান্স তো কিমান হ'ব টোটাল resistance এটা সো টোটাল ৰেজিস্ট্যান্স মানে হে যে এমিটাৰটো দেখাইছে ন এমিটাৰটো কিহৰ পৰা বনাইছে এটো গ্যালভানোমিটাৰ এটাৰ পৰাই বনাইছে আৰু হে গ্যালভানোমিটাৰটো ৰেজিস্ট্যান্স দিয়া আছে 60 ওহম ঠিক আছে সো গটিকে টোটাল ৰেজিস্ট্যান্স তো R ইকুৱেল টু Rg প্লাস এফালে আকৌ এই যেটো এমিটাৰটো যেটো গ্যালভানোমিটাৰৰ পৰা বনাইছে মানে ঠিক আছে বস্তুটো ইয়াত অকমান তোমালোকক কেনেকৈ আঁকি দিছো এতিয়া চোৱা এই এমিটাৰটো যে বনালে এমিটাৰটো কোৰ পৰা বনাইছে এমিটাৰটো একচুয়ালি এনেকুৱা ধৰণৰ এটো এটা গ্যালভানোমিটাৰ আছে তাত এটা গ্যালভানোমিটাৰ ৰেজিস্ট্যান্স আছে আৰু তাৰ লগত এটা শান্ট ৰেজিস্ট্যান্স আছে S হয় না ঠিক আছে এই বস্তুটো হে এটো এমিটাৰটো কাৰণ এমিটাৰটো বনাবলৈ গ্যালভানোমিটাৰ এটা লাগিব আৰু সেই গ্যালভানোমিটাৰ ৰেজিস্ট্যান্সটো দিয়া আছে Rg ওকে এটা হে Rg টু লগত S টু কিহত আছে প্যাৰেলেলত আছে কিন্তু এই Rg টু এই 3 টু লগত কিহত থাকিব সিৰিজত থাকিব সো গটিকে টোটাল ৰেজিস্ট্যান্স টু কিমান হ'ব 60 এফলে 3 ওহম গটিকে 60 প্লাস 3 ইকুৱেল টু 63 ওহম গটিকে টোটাল ৰেজিস্ট্যান্স টু সাৰ্কিটটোত কিমান 63 ohm so therefore I equal to কিমান হ'ব so therefore current through the circuit tot current কিমান হ'ব I equal to V by R voltage কিমান আছে চোৱা 3 volt 3 by 63 okay 3 by 63 or if we simplify 0.0048 ampere sorry 0.04 এটা 0.04
048 এম্পিয়াৰ তো ডিভাইড কৰিলে আমি ইমানটো পাম সো resistance of the galvanometer converted to an ammeter এতিয়া আমি সেই galvanometer টুক ammeter লে কনভার্ট কৰোতে আমাক কিমান ৰেজিস্ট্যান্স এতিয়া আমাক এই যেটো s এই যে s টো এই s টো কিমান হ'ব এই s ৰ ভ্যালুটো কিমান হ'ব আমাক লাগিব এই s ৰ ভ্যালুটো এই যে ammeter টো বনাওতে s টো লগালো s টো কিমান হ'ব resistance of the galvanometer converted to ammeter resistance of the galvanometer converted to ammeter हे galvanometer to ammeter ले convert কৰোতে কিমান লাগিব s equal to formula to কি s equal to shunt resistance ৰ value কিমান আছিল rg rs rg plus rs ঠিক আছে ঠিক আছে সো গটিকে এটা তোমালোকে মোক ভাবিব পাৰা যে এইটো আকৌ rg rs এটো কোৰ পৰা আহিলে এটা চোৱা এইটো হল কি যেটো আমি resistance of the galvanometer converted to ammeter আমি হে rg টো আৰু যেটো shunt resistance টো বা আমি rs বা s লব পাৰো এটো মই s এটো s লব পাৰো নিজৰ কথা এটো rs s হে দুটা কিহত আছে প্যাৰেলেলত আছে না এটো মই s লৈছো কাৰণে এফলে এটো মই rs ss মিলি যাব তো না rs লৈছো ঠিক আছে সো এটো আমি সো গটিকে এটা আমি ভ্যালু কিটা পুট কৰি দিও কাৰণ এটো দিয়া আছে কিমান ওম resistance rs বুলি আমাক কৈ দিছে by converted ammeter by shunt resistance rs 0.02 ohm দিয়া আছে সো গটিকে rg টো আছিল তোমাৰ rg আছিল 60 আৰু এফলে আছিল rs ৰ ভ্যালুটো 0.02 ওকে এটা ভ্যালু খিনি পুট কৰা 60 into 0.02 by 60 plus 0.02 simplify কৰা এটো simplify কৰিলে আমি কিমান পাম আনসাৰটো 0.02 ohm simplify কৰিবা তোমালোকে বেছি মই simplify কৰি নথাকো ইয়াত তোমালোকে এটা simplify কৰিবা মই আনসাৰটো লিখি দিছো 0.0202 ohm so total resistance in the circuit so therefore total resistance আকৌ কিমান হ'ব total resistance in the circuit এতিয়া যদি আমি সামটো ইমান লগাই দিও তেতিয়ালে সার্কিটটো টোটাল ৰেজিস্ট্যান্স তো কিমান হ'ব 3 আগতে আছিল নহয় বাহিৰত এক্সটারনাল ৰেজিস্ট্যান্স তো কিমান আছে 3 আছে 3 লগত এটা কিমান 0 প্লাস হৈ যাব এমিটাৰ হলে 0.02 প্লাস হৈ যাব 3.02 ওহম হৈ যাব ওকে so therefore এতিয়া কারেন্ট তো কিমান হ'ব therefore I equal to so therefore I equal to current লিখব লাগে current equal to কিমান voltage by resistance 3 voltage টা কেটা আছে 3 by 3.02 equal to তো ডিভাইড কৰি দিয়া 3 by 3.02 হ'ব approx 0.99 ampere okay so এটা আমি কারেন্ট উলিয়ালো so কৈছে see to for the ideal ammeter with এতিয়া যদি এমিটাৰ তো আইডিয়াল হবলে হয় আইডিয়াল এমিটাৰ আইডিয়াল এমিটাৰ কাক কোৱা আইডিয়াল এমিটাৰ উইথ জিৰো ৰেজিস্ট্যান্স যাৰ ৰেজিস্ট্যান্স তো মানে জিৰো হ'ব লাগিব আইডিয়াল এমিটাৰ উইথ জিৰো ৰেজিস্ট্যান্সত
যদি ৰেজিষ্টেন্সটো 0 হয় কাৰেন্টটো কিমান হ'ব আমাক I সুধিছে I ইকুৱেল টু কিমান হ'ব তেটা 3/3 1 এম্পিয়াৰ কথা বুজি পাছা না যদি এটো ৰেজিষ্টেন্সটো 0 হ'ব লাগিব প্ৰায় মানে একদম 0 টো হ'ব না একদম এপ্ৰক্স 0 হলে তেতিয়া হলে এটো আইডিয়াল ৰেজিষ্টেন্স হ'ব আইডিয়ালি एक्चुअली আমি বস্তুটো আইডিয়াল হে তাক বনাব আমি নোৱাৰো ঠিক আছে সো আমি নেক্সট কোৱেশ্চনটোলে যাও নেক্সট কোৱেশ্চনটো কি কৈছে তো আশা কৰো তোমালোকে বুজি পাইছা বস্তুবিলাক বস্তু হিমান টান নহয় কোৱেশ্চন বিলাক কিন্তু আমি অলপ কনসেপ্টটো থাকিলে আমি কৰিবলৈ সহজ এটা সৰ নেক্সট আমি নেক্সট কোৱেশ্চনটো কৈছে যে a short bar magnet placed with its axis 30 degree with a uniform external magnetic field of 0.25 Tesla experiences a torque of magnitude equal to 4.5 into 10 to the power minus 12 joule. What is the magnitude of magnetic moment of the magnet? ঠিক আছে এটা স্যার এটো আছে ইলেক্ট্রিক ডাইপোলৰ নিচিনা এটা কোৱেশ্চন একেটাই এটা আমাক দিয়া আছে যে টর্ক what is the magnitude of magnetic moment of the magnet ঠিক আছে এটা আমি জানো যে টর্ক acting on a magnetic dipole torque acting on a magnetic dipole in a uniform magnetic field কিমান আছিল tau equal to mb sin theta আমাক m লাগে therefore m equal to কিমান হ'ব tau by b sin theta so it's just simple এটা তা ভ্যালু কিটা পুট কৰি দিয়া tau দিয়া আছে torque uniform magnetic field 0.25 Tesla experiences a torque of magnitude torque dia ase 4.5 into 10 to the power minus 2 and B magnetic field dia ase 0.25 into sin theta to dia ase 30 degree sin 30 degree so if simplify korile ami sin 30 half value to put koi dilo uniform external magnetic field of 0.25 Tesla experiences a torque of magnitude equal to uh 4.5 into 10 to the power minus 2 দিয়া আছে সিম্পলিফাই কৰিছে না বাৰু সিম্পলিফাই কৰি ললে আমি এটা জাস্ট ক্যান্সেল কৰিলে আনসাৰটো পাম 36 into 10 to the power minus 2 যেটো লাভ তোমালোকৰ তো অকমান m টো লাভ লাগে m equal to sin 30 half put কৰি দিলো আমি পয়েন্ট গিটা আটালৰ পৰা সিম্পলিফাই কৰতে 450 by ইফলে 25 হল 10 to the power minus 2 into half okay এতিয়া আমি কিমান পালো ইফলে হল 25 into 36 into 10 to the power minus 2 होगी कैंसिल करते 5 5 25 5 9 गुण 45 शून्य 5 1 5 5 4 9 5 8 40 36 into 10 to the power minus
2 ampere meter square. এটো ইউনিট বিলা খালি তোমালোকে মনত ৰাখিব লাগিব দেই ampere meter per meter square ampere per meter square. So this is the magnetic moment. Okay, so next question to কৈছে একদম simple question formula টো বহাই দিলে হৈ গল এটা এটো কৈছে যে in a chamber a uniform magnetic field of 6.5 Gauss This is another very important question. In a chamber, a uniform magnetic field khon dia ase 6.5 Gauss. ঠিক আছে 1 Gauss equal to 10 to the power minus 4 Tesla. So gotike ma given dia ase B equal to dia ase 6.5 Gauss. Hol or 1 Gauss mane koise 10 to the power minus 4 Tesla. Jehetu ami Tesla la ni lobo laibo 6.5 into 10 to the power minus 4 Tesla is maintained. A electron is shot into the field with speed. V dia ase V equal to 4.8 into 10 to the power 6 meter per second. Normal to the field mane 90 degree ke humaise. Explain why the path of the electron is a circle. Determine the radius of the circular orbit. Eto ekdom same to same question jitu ami উলিয়াইছিলো ঠিক আছে রেডিয়াস এটো ফর্মুলা জাস্ট আমি এটো কইলে হবে r equal to mv by qb যেটো আমি রেডিয়াস যেটা 90 ডিগ্রি কে হমায় এটা রেডিয়াস তো কিমান হয় mv by qb sin 90 ডিগ্রি হ'ব গটিকে মাস ভ্যালু কিটা পুট কৰিলে জাস্ট আমাৰ আনসার এটো একদম সিম্পল কোয়েশ্চন 9.1 into 10 to the power minus 31 এতিয়া সো আমি কেতিয়াবা কি হয় ইলেক্ট্রনৰ মাসটো যেটো দিয়া থাকে হেতু লব লাগে কোয়েশ্চনটো যদি ডি নিদিয়ে তেতিয়া 9.1 লবা কেতিয়াবা 9 দিয়া থাকে কেতিয়াবা 9.1 দিয়া থাকে সো 10 to the power minus 31 স্পিড দিয়া আছে 4.8 into 10 to the power 6 and q charge of electron ami janui electron 1.6 into 10 to the power minus 19 magnetic field dia ase 6.5 into 10 to the power minus 4 Tesla. So simplify koile r equal to আমি পাম পাই 4.2 into 10 to the power minus 2 meter. Eto simplify koiba 4.2 into 10 to the power minus 2 meter. So this is the radius. I explain why the path of the electron is circle. Hetu ami ki boli likhibo laibo je because the magnetic force act perpendicular to the direction of velocity. ঠিক আছে so it does not work, hence the magnetic force provides the centripetal force to the charged particle, so its path is circle hoy. ঠিক আছে so আমি next question to le jao eta ekta question hai a short bar magnet of magnetic moment m equal to 0.32 joule per Tesla is magnetic moment value to this is placed in a uniform magnetic field of 0.15 Tesla. If the bar is free to rotate in the plane of the field, which orientation would correspond to its stable and unstable equilibrium? What is the potential energy of the magnet in its case? So a question to kintu ami exam ot mane khub ahi thoka eta question type or akoise je a short bar magnet magnetic moment dia ase 0.32 ঠিক আছে magnetic moment dia ase 0.32 joule per Tesla aru magnetic field intensity dia ase
1.5 টেসলা এটা সোয়া তোমালোকে এই বস্তুটো স্টেবল এন্ড আনস্টেবল ইকুইলিব্রিয়াম যেতিয়া এটা কি হ'ব ম্যাগনেটিক ডাইপোলে হক বা ইলেক্ট্রিক ডাইপোলে হক when theta equal to 0 degree it is the most stable position বা stable equilibrium বুলি কোৱা হয় আৰু যদি theta equal to 180 degree হয় তেতিয়াহলে হেতু কি হ'ব most unstable equilibrium বুলি কোৱা হয় তো potential energy উলিয়াব লাগিব given একদম ইজি কোৱেশ্চন দে given ইয়াতে ম্যাগনেটিক মোমেন্ট তো আমি স্মল m লৈছো দে 0.32 জুল যেটো কোৱেশ্চনটো দি দিছে ম্যাগনেটিক মোমেন্ট এটো ম্যাগনেটিক মোমেন্ট 0.32 joule per tesla magnetic field কিমান দিছে b equal to 0.15 tesla okay এটা সব প্ৰথম হৈছে most stable and unstable equilibriumত যেটো potential energy তুলিয়াব লাগে if the bar magnet is free to rotate in the plane of the field which orientation would corresponds to its stable এটা প্ৰথমটো হৈছে stable হবলে হলে থিটা ইকুৱেল টু কিমান হ'ব লাগিব 0 ডিগ্ৰী হ'ব লাগিব ডাইৰেক্ট লিখি দিলে হৈ যাব আমি বেছি লিখিলে ইমান লাগে থিটা টু 0 ডিগ্ৰী হলে পটেনশিয়াল therefore potential energy কিমান হ'ব potential energy u equal to magnetic dipolar potential energy u equal to minus mb u equal to minus mg cos theta 1 minus cos theta 2 যেটো cos theta বুলি লিখিম আমি এটা ফর্মুলাটো তোমালোকে পাইছা और u equal to m ৰ ভ্যালুটো দিয়া আছে m equal to দিয়া আছে 0.32 b দিয়া আছে 0.15 into cos 0 degree ঠিক আছে cos 0 degree আমি ভ্যালুটো ললো cos 0 কিমান 1 সো মাল্টিপ্লাই কৰি দিয়া 0.32 into 0.15 multiplied by minus 0.32 minus 0.32 into 0.15 কৰিলে হ'ব তোমাৰ minus 4.8 into 10 to the power minus 2 লিখি দিম জুল ওকে তারপর দুই নম্বরটো আনস্টেবল ইকুইলিব্রিয়াম স্টেবল ইকুইলিব্রিয়াম থিটা ইকুয়াল টু 0 ডিগ্রি হ'ব লাগিব তারপর আনস্টেবল ইকুইলিব্রিয়াম unstable equilibrium theta equal to কিমান হ'ব লাগিব 180 ডিগ্ৰী হ'ব লাগিব so therefore potential energy u equal to minus mb cos 180 ডিগ্ৰী ভ্যালু পুট কৰা minus m ভ্যালু আছিলে 0.32 into magnetic field আছিলে তোমাৰ 0.15
0.15 into cos 180 minus 1 or minus cos 180 minus হৈ গল so minus 1 হলে হ'ব তোমাৰ 4.8 into એટલે plus হৈ গল 4.8 into 10 to the power minus 2 joule so this is the answer so এটো আমি লিখিব লাগে so next question to আমি যাও next question to কি কৈছে a closely owned solenoid এটো solenoid আকো এটা question 2000 turns and area of cross section দিয়া আছে 1.6 into 10 to the power minus 4 meter square carrying current 4 ampere is suspended through its center allowing it to turn in a horizontal plane what is the magnetic moment associated with the solenoid what is the force and torque on the solenoid if a uniform horizontal magnetic field of 7.5 into 10 to the power minus 2 Tesla is set up at an angle of 30 degree with its axis of the solenoid. Okay, so এতিয়া আমি সোয়া এটো এনে কোৱেশ্চনটো দেখিবলৈ বৰ কিবা দিঘল নিচিনা তুমি কোৱেশ্চনটো সদায় আমি 2-3 বাৰ সদায় পঢ়িব লাগিব ঠিক আছে কাৰণ কোৱেশ্চনটো নপঢ়িলে আমি যিকোনো এটা ভ্যালু মানে জিটি উলিয়াই থৈ আহিলে নহব কি উলিয়াবলৈ কৈছে এটো আৰু কি দিয়া আছে সেইকাৰণে আমি প্ৰথম লিখিবা যে গিভেনটো সদায় লিখি লবা গিভেন কি দিয়া আছে is closely on solenoid 2000 turns n দিয়া আছে 2000 টা পাক দিয়া আছে solenoid ডালত area of cross section a দিয়া আছে 1.6 into 10 to the power minus 4 meter square carrying current দিয়া আছে I দিয়া আছে 4 ampere suspended through its center allowing it to turn in a horizontal plane মানে এনেকুৱা প্লেন এখনটা কেনেকে ঘূৰিবলৈ দিছে হল what is the magnetic moment associated with the solenoid so magnetic moment associated with the solenoid magnetic moment associated with the solenoid magnetic moment কিমান হ'ব capital M equal to ni ফৰ্মুলা মনে কি বলে n ৰ ভ্যালুটো আছিল তোমাৰ 2000 into 4 into ni number of turns a মানে হল area cross sectional area দিয়া আছে 1.6 into 10 to the power minus 1.6 into 10 to the power minus 4 ঠিক আছে তো ampere per meter square ঠিক আছে ampere per meter square okay so এখানে আমি simplify কৰিলে ওলাব তোমাৰ 12.8 into 10 to the power minus 1 12.8 into 10 to the power minus 1 or 1.28 ampere per meter square so প্ৰথম আনসাৰটো একদম সিম্পল তাৰপিছত কৈছে যে what is the force and torque এটা torque টো লিয়াব লাগে torque acting on a bar magnet কিমান হ'ব magnetic field দিয়া আছে given b equal to দিয়া আছে value put কৰা given magnetic field b equal to দিয়া আছে 7.5 into 10 to the power minus 2 7.5 into 10 to the power minus 2 Tesla so therefore torque tau equal to কি আছিল mb sin theta mb sin theta এটা ইয়াতে খালি সোয়া কোৱেশ্চনটো কৈছে যে what is the force and torque on the solenoid if a uniform horizontal magnetic field iman Tesla is set up at an angle 30 degree with its axis of solenoid তাৰমানে কিমানখিনি ফোর্স বা টর্ক লাগিব এখন horizontal magnetic fieldত ইমান টেসলাত 30 ডিগ্ৰী এংগল এটা তুমি রোটেট কৰিবৰ কাৰণে ঠিক আছে
So গতিকে আমি 30 degree angle to a magnetic field 7.5 into 10 to the power minus 2 Tesla magnetic field এখনত 30 degree এটা magnetic dipole 30 degree angle rotate কৰিবৰ কাৰণে কিমান টৰ্ক আৰু টৰ্ক বা ফোৰ্স লাগিব ওকে সো গতিকে আমি টৰ্কটো উলিয়ালে হ'ব টাউ ইকুৱেল টু কিমান mg sin থিটা mb sin থিটা m ৰ ভ্যালুটো আমি পালো 1.28 magnetic field দিয়া আছে 7.5 into 10 to the power minus 2 into sin কিমান 30 degree so sin 30 half or এটা ইয়াৰ ভ্যালুটো ওলাব প্ৰায় আমি যদি সিম্পলিফাই কৰো 4.8 into 10 to the power 4.8 into 10 to the power minus 2 Newton meter ঠিক আছে সো এই কোৱেশ্চনটো আনসাৰটো এটোটা সো নেক্সট কোৱেশ্চনটো আমি যাও নেক্সট কোৱেশ্চনটো কি কৈছে এটো এটা বাৰ ম্যাগনেটৰ কোৱেশ্চন এই বাৰ ম্যাগনেট যেটো এটো আমি চেপ্টাৰ 5 টো কৰি আছো দেই সেইকাৰণে বাৰ ম্যাগনেট আমি আজি মেইনলি দুটা চেপ্টাৰৰ কোৱেশ্চনটো আলোচনা কৰিছো এটা হৈছে ম্যাগনেটিক ইফেক্ট অফ কাৰেন্ট সেইকাৰণে তাত আমি এমিটাৰ গ্যালভানোমিটাৰ এমিটাৰ হেতু চেপ্টাৰ কোৱেশ্চন কৰিছিলো যেটো লৰেন্স ফোৰ্স আছিল এটো হৈছে ম্যাগনেটিজম এন্ড মেটাৰ চেপ্টাৰটোৰ কোৱেশ্চন ঠিক আছে এইখিনি ম্যাগনেটিজম এন্ড মেটাৰ চেপ্টাৰটোৰ যেটো আমাৰ চেপ্টাৰ আৰু 5 ৰ মই কোৱেশ্চনখিনি লৈছো এতিয়া ইয়াতে কৈছে যে এই বাৰ ম্যাগনেট অফ ম্যাগনেটিক মোমেন্ট m ৰ ভ্যালু দিয়া আছে কিমান 1.5 জুল পাৰ টেসলা তোমাক ম্যাগনেটিক মোমেন্ট m দিয়া আছে 1.5 জুল পাৰ টেসলা lies aligned with a direction of uniform magnetic field b দিয়া আছে magnetic field b dia ase 0.22 tesla okay what is the amount of work required by an external torque to turn the magnet so as to align its magnetic moment normal to the field direction hol so gotike etia ki hol kotha to question to koise je yar ma prothom question to koise je jodi magnetic dipole to what is the amount of work required by an external torque kiman torque lagibo turn the magnet cobra align its magnetic moment cobra normal to the field direction tamane eto magnetic field khon hi normally asile eneke ase eto magnet dal eneke ase thik ase normal eta ya pora ya leke ঘুরাবলে কিমান torque lagibo he torque to tamane এতিয়া আমি ওকে সো আমি পাইছিলো যে work equal to কি আছিল work so work equal to আমি work done equal to কিমান আছিল work equal to work done minus mb cos of theta 2 minus cos of theta 1 no work done on rotating on a magnetic dipole in a magnetic field so gotike ami prothomor case tot theta 1 equal to normal to the field direction mane theta 1 equal to আর পিছৰটো কৈছে যে অপোজিট টু দা ফিল্ড ডাইৰেকশন মানে 180 ডিগ্ৰী লৈকে সো গতিকে ইয়াতে আমি যদি যাও 0 টু w equal to minus mb cos of 90 ভ্যালু কিটা একেবাৰে পুট কৰি দিও minus 1.5 into 0.22 cos of 90 degree minus cos of 0 degree
cos of 90 degree minus cos 0. So cos 90 cos 0 1 cos 90 0. So গটিকে cos 90 0 cos 0 1. So গটিকে এটো হ'ব তোমাৰ minus 0.33 0.33 এটো ক্যালকুলেশন কৰিলে to 0 minus 1 or W equal to হ'ব plus 0.33 joule 0.33 আমি joule পালো so similarly আকৌ next যদি আমি second case to চাও to A 1 number answer to so B to আমি যদি চাও normal to field and opposite to the field হলে work to কিমান হ'ব W equal to minus direct মই ভ্যালু খিনি পুট কৰি দিও ফৰ্মুলা একেটাই 1.5 into 0.22 1.5 into 0.22 cos of theta 2 minus theta 1 asile theta 2 whole 180 minus 0 180 minus cos 0 so it minus 0.33 whole cos 180 minus 1 cos 0 1 or 0.66 joule এতিয়া আমি যদি টর্ক টু উলিয়াও for case 1 যদি আমি টর্ক টু উলিয়াও tau equal to কিমান হ'ব টর্ক equal to কি আছিল আকৌ mb sin theta m মানে হল তোমাৰ ভ্যালুটো দিয়ে দিছে m equal to 1.5 আৰু 0.22 1.5 into 0.22 এটো প্ৰথমৰ কেছটোত কিমান আছিল sin 90 ডিগ্ৰী 0 to 90 ডিগ্ৰী আছিল না sin 90 ডিগ্ৰী sin 90 হল তোমাৰ 1 so 0.33 নিউটন মিটাৰ আকৌ সেকেন্ড কেছটোত কি হ'ব for case 2 টৰ্ক টু কিমান হ'ব tau equal to mb sin theta or m or value to 1.5 into 0.22 1.5 আছিল 1.5 sorry 1.5 to 0.22 sin 180 into sin 180 degree sin 180 0 গটিকে টর্ক টু কিমান 0 স্যার কমন পড়িবনে পড়িব কমন মানে এনেকুৱা টাইপৰ কোৱেশ্চন পাবাই তোমালোকে 100% সিওর থাকা ঠিক আছে তো এনেকুৱা কোৱেশ্চন খুব অহাৰ সম্ভাৱনা আছে ঠিক আছে আশা কৰো তোমালোকে বুজি পাইছা বস্তুবিলাক So next question ta কৈছে যে a magnetic dipole is under the influence of two magnetic fields
এতিয়া চোৱা নেক্সট কুৱেশ্যনটো কৈছে যে এ ম্যাগনেটিক ডাইপোল ইজ আন্ডাৰ দ্য ইনফ্লুয়েন্স অফ টু ম্যাগনেটিক ফিল্ডস দ্য এংগল বিটুইন দ্য ফিল্ড ডাইৰেকশ্যন ইজ 60 ডিগ্ৰী ইটস এ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন দেই এইটো অকমান ক্ৰিটিকেল কুৱেশ্যন এতিয়া চোৱা এই কুৱেশ্যনবিলাক একচুৱেলি তোমালোকৰ যেটো থিওৰি ফিজিক্সৰ যেটো মাৰ্কিং সিস্টেমটো এনেকুৱা ধৰণৰ হয় 30 + 20 + 20 ঠিক আছে 30 + 20 + 20 30 মাৰ্কছৰ কুৱেশ্যন তুমি যদি বস্তুবিলাক মুখস্থ কৰিও যোৱা মনত ৰাখি যোৱা তেতিয়া তুমি 30 ভিতৰতহে কুৱেশ্যন ম্যাক্সিমাম তুমি 30 মাৰ্কছে টাচ কৰিব পাৰিবা যি সকলে মুখস্থ কৰি যোৱা ইউনিট ডেফিনেশন ল বিলাক যদি মুখস্থ কৰি যোৱা তেতিয়া তোমালোকে ম্যাক্সিমাম 30 মাৰ্কছ টাচ কৰিব পাৰিবা +20 হল কি অলপ কনসেপচুৱেল হয় মানে ঠিক আছে অকমান বস্তু যদি ডেৰিভেশন বিলাক কৰিব পাৰা বস্তুবিলাক অকমান বুজি পোৱা তেতিয়া হলে সেই আৰু 20 মাৰ্কছ তোমালোকে টাচ কৰিব পাৰা এখানে +50 সো নরমালি আমাৰ কি হয় লৰা বিলাকে ম্যাক্সিমাম লৰা বিলাকে ফিজিক্স তো 50 ভিতৰতে টাচ কৰে 50 আৰু +20 কি থাকে অকমান হায়াৰ অৰ্ডাৰ থিংকিং টাইপৰ অকমান বস্তুবিলাক কি হয় পুৰা কনসেপচুৱেল হয় তুমি বস্তুটো বুজি পাবলৈ এবাৰ কিছুমান বস্তু আমি এডবা ফৰ্মুলা বিলাক ডাইৰেক্ট নাথাকিলো আমি সেই বস্তুটো উলিয়াই লৈ তাক পুট কৰিব পাৰিব লাগিব ঠিক আছে সো সেই কাৰণে সেই 20 মাৰ্কছৰ যেটো কুৱেশ্যন মানে জুনে সেই লাষ্টৰ 20 টো টাচ কৰিব হি আউট অফ ফিজিক্সত 100 আউট অফ 100 পাই যায় মানে সেইকাৰণে ফিজিক্সৰ কাৰণে মাৰ্কিং সিস্টেমটো নহলে হি 70 ঘৰত থাকে নহলে হি 90 প্লাস হৈ যায় মানে ঠিক আছে সো সেই কাৰণে কি হয় এই কুৱেশ্যন বিলাক অকমান ক্ৰিটিকেল টাইপৰ মই অকমান লৈ লিছো এটা কৈছে যে এটা এংগল বিটুইন এটা b1 দিয়া আছে হ'ব দে ইয়াতে আমি সলিউশনটো কেনেকৈ কৰিম এটা b1 দিয়া আছে ম্যাগনেটিক ফিল্ড b1 দিয়া আছে 1.2 × 10⁻² টেসলা 1.2 × 10⁻² টেসলা if the dipole comes to stable equilibrium at angle 15 degree with this field what is the magnitude of the other field আমি ইয়াত দুখন ম্যাগনেটিক ফিল্ড আছে ইখন ম্যাগনেটিক ফিল্ড এটা b2 ভ্যালু আৰু এখন ম্যাগনেটিক ফিল্ড আছে b2 ম্যাগনেটিক ফিল্ডখনৰ ইন্টেন্সিটিটো উলিয়াব লাগে এটা আমি কি কৰিব লাগিব এংগল বিটুইন দিয়া আছে তোমাক এংগল বিটুইন b1 and b2 কিমান দিছে 60 ডিগ্ৰী দিছে ঠিক আছে দুইখন ম্যাগনেটিক ফিল্ডৰ মাজৰ এংগল দিয়া আছে 60 ডিগ্ৰী তাপা কৈছে যে at stable equilibrium at stable equilibrium the angle between the dipole and the b1 at stable equilibrium the angle between dipole the magnetic dipole আৰু b1 ৰ মাজৰ এংগলটো কিমান দিছে angle between dipole and b1 হেতু মই লও সে b1 θ1 = কিমান দিছে 15 ডিগ্ৰী ঠিক আছে b1 ৰ লগত 15 ডিগ্ৰী so therefore angle between the dipole and field b2 so therefore angle between dipole and field b2 আৰু ডাইপোলটোৰ মাজৰ এংগলটো কিমান হ'ব যদি ডাইপোল আৰু b1 ৰ মাজৰ এংগল θ1 = 15 ডিগ্ৰী হয় আৰু যদি ডাইপোল আৰু ফিল্ড b2 ৰ মাজৰ এংগলটো θ2 = কিমান হ'ব θ1 মানে 60 ডিগ্ৰী আৰু এফালে θ1 টো তোমাৰ দিয়া আছিল 15 ডিগ্ৰী ঠিক আছে 60 - 15 after 5 গলে 5 le 45 degree okay এতিয়া সোয়া এটা কৈছে যে at rotational equilibrium এটা আমি এটা কন্ডিশন assumption টা লম at
rotational equilibrium ঠিক আছে at rotational equilibrium the torque between both the field balanced দুইখন ফিল্ডৰ পৰা ডাইপোলটো ফিল্ড টৰ্কটো দুইখন ফিল্ডৰ পৰা পাব ঠিক আছে both the field must balance each other balanced each other দুইখন ফিল্ডৰ টৰ্কটো বেলেন্স কৰিব লাগিব ঠিক আছে so therefore এটা টৰ্কটো বেলেন্স কৰিব torque due to the field b1 so therefore torque due to the field b1 is equal to torque due to the field b2 গতিকে b1 ৰ পৰা যিমান টৰ্ক পাব b2 ৰ পৰা পোৱা টৰ্কটো কি হ'ব লাগিব সমান হ'ব লাগিব ঠিক আছে সো গতিকে টৰ্ক কিমান আছিল আমি যদি যেটো ডাইপোলটো একেটাই গতিকে ম্যাগনেটিক মোমেন্ট একেটাই হ'ব সো গতিকে m b1 sin θ1 is equal to m b2 sin θ2 গতিকে ডাইপোল একেটাই গতিকে ম্যাগনেটিক ফিল্ড আৰু এংগল কিটা বেলেগ বেলেগ দুইখন ফিল্ডৰ পৰা সো গতিকে এতিয়া আমাৰ কি হ'ব m to m টো কেনসেল গুছি গল এতিয়া আমি θ1 θ2 ভ্যালু কিটা আমি জানো একিটা কি আমি উলিয়াই লৈছো আগতে সো গতিকে m to m টো কেনসেল গুছি গল আমাক b2 ভ্যালুটো লাগে b2 ইকুৱেল টু কিমান হ'ব b2 ইকুৱেল টু b1 sin θ1 by sin θ2 ঠিক আছে এটা sin θ1 এটা ভ্যালু কিটা আমি পুট কৰি দিও b1 আছিল তোমাৰ b1 ৰ ভ্যালুটো আছিল 1.2 into 10 to the power minus 2 1.2 into 10 to the power minus 2 sin eto θ1 into sin θ1 to asile 45 degree and sin θ2 asile θ1 ase tumar 45 degrees no 15 degree sorry θ1 15 degree θ2 45 degree θ2 asile 45 degree eto 15 degree আৰু এখিনি sin 15 degree উলিওৱা sin 45 degree উলিওৱা আৰু সিম্পলিফাই কৰা সো গতিকে আমাৰ কিমান লব প্ৰায় 4.3 into 10 to the power minus 3 টেসলা 4.3 into 10 to the power minus 3 টেসলা sin 45 1/√2 আৰু sin 15 উলিওৱা 40 sin 45 minus 30 কৰি আমি sin a minus b ফৰ্মুলা এপ্লাই কৰি উলিয়াব পাৰো তো তোমালোকে ম্যাথছত যেহেতু উলিয়াইছা ঠিক আছে সো গতিকে এটো আমি খুব এটা ইম্পৰ্টেন্ট কোৱেশ্চন এনেকুৱা ধৰণৰ কোৱেশ্চন তোমালোকে হয়তো পাবা এইবোৰ মই সব টেক্সট বুকৰ কোৱেশ্চন মানে এটা চোৱা তোমালোকৰ মূল বস্তুটো হ'ল টেক্সট বুক তোমালোকে জিএ এক্সাম নিদিয়া যেনেকৈ কোৱেশ্চন নহক লাগে টেক্সট বুকখনৰ তোমালোকে যদি লাইন বাই লাইন প্ৰতিটো ওয়াৰ্ড ঠিক আছে প্ৰতিটো সেন্টেন্স যদি বুজি পোৱা তোমালোকৰ কোৱেশ্চন যেনেকৈ নিদিয়ক লাগে তোমালোকে সলভ কৰিব পাৰিবা ঠিক আছে এতিয়া সো আমি sir I have এজনে কৈছে যে sir I have completed my syllabus but এটা সো আমি কি হয় বস্তুবিলাক ফিজিক্সৰ ল্যাঙ্গুৱেজটো হল ম্যাথ এতিয়া হেকাৰণে আমি ম্যাথছৰ ক্লাস কৈছো নে ফিজিক্সৰ ক্লাস কৈছো আমাক কেতিয়াবা ডাউট হৈ যায়
আমি পঢ়ি আছোঁ ফিজিক্স কিন্তু কৰি আছোঁ আমি মেথছ গোটেইখিনি দেখিছানে মেথছে একচুৱেলি বস্তুটো আমি মনত ৰাখিবলৈ হ'লে আমি কি কৰিব লাগিব প্ৰেক্টিছটো কৰিবই লাগিব ঠিক আছে প্ৰেক্টিছটো তোমালোকে মানে বস্তুটো সদায় আমি লিখি পঢ়িব লাগে ফিজিক্সটো আমি এনে আৰু চাই মানি ইংলিছ আছামিজ পঢ়া নিচিনাকৈ চাই পঢ়িলে নহ'ব এইটো সদায় লিখিবই লাগিব কাৰণ তোমালোকে দেখিছা যে গোটেই আমি মেথছে কৰিছোঁ আৰু বস্তুবিলাক বুজি পাবলৈ হ'লে ফিজিক্সটো এক্সপ্লেইন কৰিবলৈ হ'লে মেথছটো জানিব লাগিব বেছিক আইডিয়াখিনি লাগে বেছি বেলেগ ধেৰ কমপ্লিকেটেড মেথছো নালাগে সেইকাৰণে বস্তুবিলাক কি ক'বা কুৱেশ্যনটো কেইবাবাৰো পঢ়িব লাগে নিউমেৰিকেলছবিলাক সাধাৰণতে আমি কওঁতে কুৱেশ্যনটো ৰিপিটেডলি আমি পঢ়িব লাগিব ঠিক আছে কুৱেশ্যনটো আমি পঢ়াৰ পাছত কি ভেলুকেইটা দিয়া আছে সদায় আইডেণ্টিফাই কৰিবা আৰু কি উলিয়াবলৈ কৈছে সেইটো কুৱেশ্যন মাৰ্ক এটা দি কিনাৰত লিখিবা তাৰপৰা চাবা যে এই যিটো ভেলু উলিয়াবলৈ কৈছে আৰু যিকেইটা ভেলু দিয়া আছে সেইকেইটাৰ লগত ইয়াৰ কিবা ৰিলেশ্যন আছে নি ফৰ্মুলা জানো নি সেই বস্তুটো মনত পেলাবা ঠিক আছে কেতিয়াবা কি হয় তেনেকুৱা আমাৰ ডাইৰেক্ট ফৰ্মুলা নাথাকে যে এই ভেলুকেইটা বহাই দিলে সেই ভেলুটো ওলাব তেনেকুৱা নহয় কেতিয়াবা কি হয় ইনডাইৰেক্টলি মানে সেই ভেলুকেইটাৰ পৰা আমি অন্য এটা ভেলু উলিয়াই লৈহে সেই ফৰ্মুলাটোত আমি ইউজ কৰিব পাৰোঁ চ' এনেকুৱাবিলাক আমি অকণমান পাম তেনেকুৱা কুৱেশ্যনবিলাক ওলায় চ' সেইকাৰণে বস্তুবিলাক সদায় কুৱেশ্যনটো পঢ়িবা মূলতে ফৰ্মুলাখিনি আমাৰ যিবিলাক ডিৰাইভেশ্যন আছে সেই ডিৰাইভেশ্যনৰ যিখিনি ফাইনেল যিখিনি মানে তোমাৰ ফৰ্মুলা সেইখিনি মনত ৰাখিব লাগিব হ'ল আৰু এবাৰ কুৱেশ্যনবোৰ মানে পুৰা কনচেপচুৱেল হ'ব কিন্তু ফিজিক্সৰ পেপাৰখন অকণমান এবাৰ হয়তো টান হৈ যাব পাৰে কাৰণ যোৱাবাৰ খুব উজু পেপাৰ দিলে ফিজিক্সৰ এবাৰ অকণমান ফিজিক্সৰ পেপাৰখন হয়তো টান হ'ব এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আহিব চ' সিমান বস্তুটো ভয় খাব নালাগে পঢ়া প্ৰেক্টিছ কৰা এতিয়াও সময় আছে আমি ভালকৈ পঢ়িলে হা আমি বস্তুবিলাক শ্বৰ্ট আউট কৰা কোনখিনি বেছি ইম্পৰ্টেণ্ট সেইখিনি চোৱা আৰু নিউমেৰিকেলছ তোমালোকে যদি চোৱা আমি টেক্সট বুকৰ পৰাই চোৱা ঠিক আছে তোমালোকে বাহিৰৰ বেলেগ নিউমেৰিকেলছটো মানে এতিয়া পৰীক্ষাৰ সময়ত যদি চাই যাবলৈ হয় এতিয়া এই টেক্সট বুকখিনি এই নিউমেৰিকেলছখিনি তোমালোকে চাব পাৰা কাৰণ টেক্সট বুকৰ এক্সাম্পল এক্সাৰচাইজ ঠিক আছে তাৰ পৰাই নিউমেৰিকেলছবিলাক বেছিকৈ দি থাকে তোমালোকে যদি আমি আগৰ কুৱেশ্যন পেপাৰবোৰলৈ চাওঁ তোমালোকে সেই কুৱেশ্যন নিউমেৰিকেলছবিলাক বেলেগত নোপোৱা টেক্সট বুকতে পাবা অ'কে চ' ঠিক আছে চ' এইখিনি আশা কৰিছোঁ তোমালোকে এইখিনি বুজি পাইছা আজি আমাৰ ক্লাছটো ইমানতে সামৰণি মাৰিছোঁ চ' তোমালোক ইমান দেৰি মোৰ লগত থকাৰ কাৰণে ধন্যবাদ দিছোঁ চ' ক্লাছটো কেনেকুৱা লাগিলে ক'বা মই ইমান যিহেতু মই এক্সপিৰিয়েঞ্চ নহয় লাইভ ক্লাছত চ' আজি 2 নম্বৰ ক্লাছটো কৰিলোঁ চ' অকণমান আগৰ প্ৰথমটো যি হ'ল এইটো অকণমান চাগে ভাল হ'ল বুলি মই ভাবিছোঁ সিমানটো যদিও পাৰফেক্ট হোৱা নাই বুলি মই নিজে ভাবিছোঁ কিন্তু হ'লেও মই তোমালোকক এইখিনি বুজাবলৈ চেষ্টা কৰিছোঁ এইকেইটা কুৱেশ্যন চাবা অহাৰ সম্ভাৱনাটো খুব আছে চ' আজিলৈ ধন্যবাদ থেংক ইউ